আজি আমি কথা পাতিব গৈ আছোঁ আৰ্টিকল 370 বিষয়ে আৰু তাৰ ৰিলেটেড সুপ্ৰিম কোৰ্টে ৰিচেণ্টলি কি জাজমেণ্ট দিছে। হোপফুলি এই টপিকটো কোৱাৰ দৰকাৰ নাই যে কিমান ইম্পৰ্টেণ্ট হয়। গোটেই ইণ্ডিয়াৰ কনভাৰ্চেশ্যনৰ পাৰ্ট হৈ আছে আৰু আজিৰ নহয় 2019 যেতিয়াৰ পৰা এব্ৰগেশ্যন হৈছিলে আৰ্টিকল 370 ডি অপাৰেশ্যনেলাইজ হৈছিলে, তাৰ অৰ্থটো কমি গৈছিলে, তেতিয়াৰ পৰাই আৰ্টিকল 370 নিউজত আছে আৰু তাক লৈ বিভিন্ন পলিটিকেল ডিবেটছ হৈ আছে এজ ৱেল এজ কনষ্টিটিউশ্যনেল এণ্ড লিগেল ডিবেটছ হৈ আছে। চ' দিছ ইজ এ ভেৰি ভাইটেল টপিক। অ'কে, আমি কি বুজিম? আমি আৰ্টিকল 370 কি হয় সেইটো বুজিম, তাৰ অৰিজিনটো বুজিম যে আৰ্টিকল 370ৰ দৰকাৰনো কিয় হ'ল, আৰু তাৰ লগতে লাষ্টত বুজিম যে সুপ্ৰিম কোৰ্টে সেই সন্দৰ্ভে কি ৰায়দান দিলে। ৰাইট? অ'কে, চ' কুইকলি দিছ ইজ দ্য কনটেক্সট। আৰু মাল্টিপল আৰ্টিকলছ চাইছে ৰিচেণ্টলি সুপ্ৰিম কোৰ্টৰ জাজমেণ্টৰ বিষয়ে। এইকেইটা হিন্দুৰ পৰা লোৱা আৰ্টিকল হয়। অ'কে, চ' নাও হোৱাট ইজ দ্য নিউজ? চাওক, 5জনীয়া কনষ্টিটিউশ্যন বেঞ্চে সুপ্ৰিম কোৰ্টৰ কি কৰিলে, আফেল কৰিলে গভৰ্ণমেণ্ট একশ্যন অফ এব্ৰগেটিং আৰ্টিকল 370। ইয়াতে কেইবাটাও টাৰ্ম আপোনালোকে বুজিব লগা আছে। ফাৰ্ষ্টটো হ'ল কনষ্টিটিউশ্যন বেঞ্চ। কনষ্টিটিউশ্যন বেঞ্চ মানে কি? জেনেৰেলি ছাবষ্টেঞ্চিভ কুৱেশ্যন অন দ্য কনষ্টিটিউশ্যন, কনষ্টিটিউশ্যনখনৰ বিষয়ে যদি কিবা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছ থাকে, সেইবিলাক এটলিষ্ট 5জনীয়া জাজৰ বেঞ্চে ডিচাইড কৰে আৰু তাক আমি চিম্পলি কওঁ কনষ্টিটিউশ্যন বেঞ্চ। ৰাইট? চ' দিছ ৱাজ অবভিয়াছলি ভেৰি ইম্পৰ্টেণ্ট কনষ্টিটিউশ্যনেল কুৱেশ্যন আৰু আৰ্টিকল 370ৰ লগত সি ৰিলেটেড হয়। চ' ইয়াক 5জনীয়া কনষ্টিটিউশ্যন বেঞ্চে জাজ কৰে। ইট ৱাজ হেডেড বাই CJI, চিফ জাষ্টিচ অফ ইণ্ডিয়া। নাও তেওঁলোকে কি কৰিলে, আফেল কৰিলে গভৰ্ণমেণ্টৰ একশ্যন। মানে গভৰ্ণমেণ্টৰ যিটো একশ্যন হৈছে, গভৰ্ণমেণ্টৰ একশ্যনটো কি আছিলে যে এব্ৰগেট বা ডি অপাৰেশ্যনেলাইজ 370 আৰ্টিকলটো কনষ্টিটিউশ্যনত আছে, বাট তাৰ থকাৰ পিছতো তাৰ একো কাম নাই, তাৰ অৰ্থ নাইকিয়া কৰি দিয়া হৈছে। এই যিটো গভৰ্ণমেণ্ট একশ্যন সেইটো ৰাইট হয় নে ৰং হয়, কনষ্টিটিউশ্যনেলি ভেলিড হয় নে নহয়, সেইটো ৰিলেটেড কুৱেশ্যনটো সুপ্ৰিম কোৰ্টে আণ্ডাৰ চিফ জাষ্টিচ অফ ইণ্ডিয়া 5জনীয়া বেঞ্চত ডিচাইড কৰিছিলে। নাও কি কৰিলে, আফেল কৰিলে, মানে তেওঁলোকে ক'লে এই একশ্যনটো গভৰ্ণমেণ্টৰ কাৰেক্ট হয়। ৰাইট? অ'কে, চ' আমি 370 কি হয় তাৰ বুজাৰ আগতে আমি আগতে বুজিব লাগিব যে জম্মু এণ্ড কাশ্মীৰৰ ইণ্টিগ্ৰেশ্যনটো হ'ল কেনেকৈ ইণ্ডিয়াৰ লগত। সেইটো যদি আমি বুজি পাওঁ, তাৰ লগত ৰিলেটেড গোটেই কথাখিনি ক্লিয়াৰ হ'ব। নাও starting at the beginning, 1846 কি হ'ল, the princely state of Jammu and Kashmir was created. Princely state of Jammu and Kashmir was created with the signing of Second Treaty of Amritsar. The prelims কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে। Second Treaty of Amritsar কেইটামান এনেকুৱা ক্লজ আছিলে যাৰ কাৰণে এই প্ৰিন্সলি ষ্টেটখনৰ ক্ৰিয়েশ্যন হয়। তাৰপিছত বহুত বছৰ আমি আগুৱাই গ'লোঁ। নেক্সট কি হ'ল, ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্ট আহিল। না ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্ট, যিটোক আমি ইন জেনেৰেল কি কওঁ, ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চ পালে। এই ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্টখনে কৰিলে কি, যিখন আগৰ ইণ্ডিয়া আছিলে আনডিভাইডেড ইণ্ডিয়া, মানে কলোনিয়েল ইণ্ডিয়া, তাক কি কৰিলে, তাৰ 3টা অংশ কৰিলে। এটা হৈছে ইণ্ডিয়া, এটা পাকিস্তান, আৰু থাৰ্ডত গোটেই প্ৰিন্সলি ষ্টেটবিলাক আছিলে। প্ৰিন্সলি ষ্টেট মানে ৰজা আণ্ডাৰত যিবিলাক আছিলে। ৰাইট? আৰু জম্মু এণ্ড কাশ্মীৰ কি আছিলে, ইট ৱাজ এ প্ৰিন্সলি ষ্টেট। প্ৰিন্সলি ষ্টেটবিলাকৰ সন্মুখত 3টা অপশ্যন ৰখা হ'ল। তেওঁলোকে ইডাৰ ইণ্ডিপেণ্ডেণ্ট থাকিব পাৰে, বা তেওঁলোক ইণ্ডিয়াৰ লগত যাব পাৰে, বা তেওঁলোক পাকিস্তানৰ অংশ হ'ব পাৰে। অ'কে, চ' এই 3টা অপশ্যন কাৰ সন্মুখত আছিলে? জম্মু এণ্ড কাশ্মীৰৰ ফ্ৰণ্টতো এই 3টা অপশ্যন আছিলে, আৰু সেইখিনি সময়ত তাৰ ৰজা আছিলে মহাৰাজা হৰি সিং। অ'কে, নাও অক্টোবৰত কি হ'ল, তেতিয়ালৈকে বস্তুবিলাক আনডিচাইডেড আছিলে, আৰু মহাৰাজা হৰি সিং ইণ্ডিপেণ্ডেণ্ট থাকিব নে ইণ্ডিয়াৰ লগত যাব নে পাকিস্তানৰ লগত যাব, সেই চিনাৰীটো ইমান ক্লিয়াৰ নাছিলে। হোৱাট হেপেণ্ড ইন 1947 অক্টোবৰত কি কৰিলে, পাকিস্তানে
নৰ্থ ৱেষ্টাৰ্ণ ছাইডৰ পৰা অপাৰেশ্যন গুলমাৰ্গ লঞ্চ কৰিলে। না হোৱাট ৱাজ অপাৰেশ্যন গুলমাৰ্গ? অপাৰেশ্যন গুলমাৰ্গত কি কৰিলে, তাৰ ট্ৰাইবেল যিটো মিলিচিয়া আছে, ট্ৰাইবেল পপুলেশ্যনৰ আণ্ডাৰত আৰ্মছ দি দিলে আৰু তেওঁলোকে এটেক কৰিলে নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্সৰ থ্ৰু, NWFP বুলি যিটো কয়। আৰু এই এটেকৰ পিছত পেনিক ছেট ইন। মহাৰাজা হৰি সিঙে এইটো বুজি পালে যে যদিহে মই ইণ্ডিয়াৰ লগত ইউনাইটেড নহওঁ তেতিয়াহ'লে মোৰ কাৰণে প্ৰব্লেমছ ক্ৰিয়েট হ'ব পাৰে, ৰাইট? চ' অক্টোবৰ 26ত দৌৰাদৌৰিকে ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন নামৰ এখন ইনষ্ট্ৰুমেণ্ট ছাইন কৰিলে। ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন হয় কি? এইটো বেচিকেলি এইটো হয় যে কেইটামান পাৰ্টিকুলাৰ পাৱাৰ্ছ আমাৰ ইণ্ডিয়ান ইউনিয়নক দি দিছোঁ, ৰাইট? সেইটোৱে হয় ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন। তাৰ বিষয়ে আমি আগলৈ কথা পাতিম। আৰু সেইটো কাৰ মাজত ছাইন হৈছিলে? গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু হৰি সিং, ঠিক আছে? হি ৱাজ দ্য মহাৰাজা অফ জম্মু এণ্ড কাশ্মীৰ এজ আই মেনশ্যন। চ' এই ছিকুৱেঞ্চটো আমি বুজিলোঁ যে ইণ্ডিয়া ইণ্ডিপেণ্ডেণ্ট হ'ল, ইণ্ডিয়ান ডমিনিয়ন পাকিস্তান ডমিনিয়ন ক্ৰিয়েট হ'ল আৰু বহুতবিলাক প্ৰিন্সলি ষ্টেট থাকিল। এই প্ৰিন্সলি ষ্টেটবিলাকৰ বা ৰজাৰ দ্বাৰা শাসন কৰা যিবিলাক ষ্টেট আছিলে সেইবিলাকৰ ওচৰত তিনিটা অপশ্যন আছিলে। তিনিটা অপশ্যন কি কি? সি ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ লগত যাব পাৰে, সেইখিনি সময়ত ডমিনিয়ন অফ ইণ্ডিয়া আছিলে। পাকিস্তানী ডমিনিয়নৰ লগত যাব পাৰে। থাৰ্ডটো কি হয়, ইণ্ডিপেণ্ডেণ্টলি থাকি যাব পাৰে। এই তিনিটা অপশ্যন হৰি সিঙৰ তাতো আছিলে, কিন্তু পাকিস্তানৰ ফালৰ পৰা অপাৰেশ্যন গুলমাৰ্গ কৰা হয় টু প্ৰেছাৰাইজ হৰি সিং টু কেপচাৰ জম্মু এণ্ড কাশ্মীৰ। তো সেইটো কাৰণে ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন দৌৰাদৌৰিকে 26 অক্টোবৰত মহাৰাজা হৰি সিঙে ছাইন কৰে। কাৰ লগত? ইণ্ডিয়াৰ লগত, ৰাইট? অ'কে, দিছ ৱাজ দ্য ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন। ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন এইটো হয়। দিছ ৱাজ মহাৰাজা হৰি সিং। অ'কে, নাও চাওক, তাৰ লগত এইটো হ'ল ইণ্ডিয়ান চিটুৱেশ্যন। সেইখিনি সময়ত ইণ্টাৰনেশ্যনেলি কি চলি আছে আমি বুজিব লাগিব। World War I গ'ল, ৰাইট? World War II সেইখিনি সময়লৈ কমপ্লিট হৈ গৈছে। পষ্ট World War II ৱৰ্ল্ডখনৰ দুটা ব্লক হ'ল। তেওঁলোক আইডিঅ'লজি বেচিছত ডিভাইডেড আছিল। সেইকেইটা ব্লক কি? USA আণ্ডাৰত বা USA তত্বাৱধানত, USA লিডাৰশ্বিপৰ আণ্ডাৰত বহুকেইখন ইউৰোপীয়ান কাণ্ট্ৰি আছিলে আৰু তেওঁলোকে কেপিটেলিজমক ছাপোৰ্ট কৰিছিলে। অ'কে, আৰু ৰাছিয়া বা সেইখিনি সময়ৰ USSR তাৰ আণ্ডাৰত বা তাৰ তত্বাৱধানত বা তাৰ গাইডেঞ্চত কেইখনমান কাণ্ট্ৰি আছিলে। সেইখিনি কাণ্ট্ৰিয়ে ছ'চিয়েলিজমক ছাপোৰ্ট কৰিছিলে বা ছ'চিয়েলিজমৰ ফালে ইনক্লাইণ্ড আছিলে। দিছ টু আৰ কমপ্লিটলি ডিফাৰেণ্ট পলিটিকেল আইডিঅ'লজিজ। তাৰ লগতে দিছ টু আৰ ভেৰি ডিফাৰেণ্ট ইকনমিক মডেলছ। তো গোটেই ৱৰ্ল্ডতে এই দুটা ব্লকৰ মাজত টাচেল চলি আছে। ফাৰ্ষ্ট থিং। ছেকেণ্ড থিং, ইণ্ডিয়া ইণ্ডিপেণ্ডেণ্ট হ'ল। আমাৰ যিখিনি নেশ্যন মেকাৰ্ছ আছিলে তেওঁলোকে কি ডিচাইড কৰিলে যে ইণ্ডিয়া will have independent foreign policy. India will have independent foreign policy, right? Okay, কিন্তু পাকিস্তানে কি কৰিলে? পাকিস্তান got aligned with the USA bloc. USA যিটো ব্লক আছে সেইটোৰ লগত aligned হ'ল। Now USA ইনফ্লুৱেঞ্চ ইউনাইটেড নেশ্যনছত বহুত বেছি আছিলে। সেইখিনি সময়ত ইউনাইটেড নেশ্যনছ ইনফেঞ্চিত আছিলে, মানে নতুনকৈ জন্ম হৈছিল, একদম বাচ্চা আছিলে, ৰাইট? চ' 1945ৰ পৰা এতিয়া আপোনালোকে চাওক 1947, 1948 2-3 বছৰহে হৈছে। আৰু সেইখিনি সময়ত USA ইনফ্লুৱেঞ্চ বহুত বেছি আছিলে, এতিয়াও আছে ইউএনৰ ওপৰত, সেইখিনি সময়ত বহুত বেছি আছিলে, ৰাইট? চ' পাকিস্তান যদি USAৰ লগত এলাইণ্ড হয় আৰু USA যদি UN কণ্ট্ৰল কৰে তেতিয়াহ'লে ইউনাইটেড নেশ্যনছে ইণ্ডিয়াক ছাপোৰ্ট কৰিব নে পাকিস্তানক ছাপোৰ্ট কৰিব? সেইটো চিটুৱেশ্যনত নিশ্চয়কৈ ইউনাইটেড নেশ্যনে পাকিস্তানকে ছাপোৰ্ট কৰিব। দিছ মাছ ইজ ক্লিয়াৰ? অ'কে, নাও ইণ্ডিয়াই কি কৰিলে? ইণ্ডিয়াই যিটো কাশ্মীৰ ইছ্যু যে বাৰে বাৰে ইনট্ৰুজন হৈ আছে,
বাৰে বাৰে পাকিস্তানে সৈন্য পঠাই আছে বা তেওঁলোকৰ ট্ৰাইবেল পপুলেশ্যনক আৰ্ম কৰি ইণ্ডিয়াত ভিতৰলৈ পঠাই আছে যাতে এটেক কৰিব পাৰে সেই চিটুৱেশ্যনটো ইণ্ডিয়াই কাশ্মীৰৰ ওচৰত UN Security Councilৰ ওচৰত ইন পাৰ্টিকুলাৰ এই ইছ্যুটো ৰেইজ কৰে আৰু UN Security Councilে ৰিজলিউশ্যন 47 আনে এই ৰিজলিউশ্যন 47 অফ UNSC কি হয় সেইটোত কয় যে ৰেফাৰেণ্ডাম হ'ব লাগে অন দ্য ষ্টেটাছ অফ টেৰিটৰী চাওক ৰিজলিউশ্যন 47 কি ক'লে ইণ্ডিয়া আছে পাকিস্তান আছে আৰু মাজত কাশ্মীৰৰ মানুহখিনি আছে ই ক'লে যে কাশ্মীৰৰ মানুহখিনিৰ ৰাইট টু ছেল্ফ ডিটাৰমিনেশ্যন আছে ৰাইট টু ছেল্ফ ডিটাৰমিনেশ্যন মানে কি তেওঁলোক কোনখন কাণ্ট্ৰিৰ লগত থাকিব এমং ইণ্ডিয়া এণ্ড পাকিস্তান নে তেওঁলোক ইণ্ডিপেণ্ডেণ্টলি থাকিব তাৰ ডিচিশ্যনটো লোৱাৰ একমাত্ৰ ৰাইট তেওঁলোকৰ নিজৰ ওচৰত আছে আৰু সেইটো কাৰণে এটা ভোটিং হ'ব লাগে এইটোক কৈছিলে ৰেফাৰেণ্ডাম বাট ইন দিছ পাৰ্টিকুলাৰ কেছ দিছ ৱাজ ছাপ'জ টু বি এ প্লেবিচাইট বস্তুটো একেটাই এই চিম্পল চেন্সটোত বস্তুটো একেটাই ৰাইট চ' সেইটোৰ প্ৰতি ইণ্ডিয়া ইনক্লাইন নাছিলে অবভিয়াছলি তাৰপিছত 49 কি হ'ল আৰ্টিকল 370 ৱাজ ইনকৰ্পৰেটেড টু দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এই বস্তুখিনি আমি লাহেকৈ বুজি পাম যে আৰ্টিকল 370 কিয় অনা হ'ল চাওক যেতিয়া ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন চাইন কৰিলে মহাৰাজা হৰি সিং তাতে আটাইকেইটা যিখিনি দায়িত্ব আছে যিকেইটা ফিল্ড আছে সেইকেইটা ইণ্ডিয়াৰ হাতত আহি যোৱা নাই এতিয়ালৈকে ইণ্ডিয়া পাৰ্ট হৈ যোৱা নাই তাৰ কাৰণে আৰু এখন এগ্ৰিমেণ্ট চাইন কৰিব লগা হ'লহেঁতেন মাৰ্জাৰ এগ্ৰিমেণ্ট চ' বাকীবিলাক যিবিলাক প্ৰিন্সলি ষ্টেট আছিলে যিবিলাক ইণ্ডিয়াৰ লগত মাৰ্জ হৈছিলে তাহাঁতে কি কৰিলে প্ৰথমতে তাহাঁতে চাইন কৰিলে ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন তাৰপিছত মাৰ্জাৰ এগ্ৰিমেণ্ট চাইন কৰিলে যিখনে ফাইনেলি ইণ্ডিয়ান ইউনিয়নৰ লগত সেই ষ্টেটখন মাৰ্জ হোৱা বুলি বুজায় বাট এই মাৰ্জাৰ এগ্ৰিমেণ্টটো জম্মু এণ্ড কাশ্মীৰ আৰু ইণ্ডিয়াৰ মাজত চাইন হোৱা নাছিলে ৰাইট চ' কিবা এটাতো মেকানিজম থাকিব লাগিব যাৰ থ্ৰু জম্মু এণ্ড কাশ্মীৰক ইণ্ডিয়াৰ লগত ইণ্টিগ্ৰেট কৰাব লাগিব আৰু সেই মেকানিজমটো আছিলে আৰ্টিকল 370 ইয়াৰ মেকানিজমটো আছিলে আৰ্টিকল 370 সেইটো কেনেকৈ চাওক এটা ডিচিজন হ'ল এই ডিচিজনটো কি যে জম্মু এণ্ড কাশ্মীৰৰ ছেপাৰেট কনষ্টিটিউশ্যন থাকিব আৰু এই কনষ্টিটিউশ্যনখনে ডিটাৰমাইন কৰিব along with Indian constitution যে what will be the relationship between the state of Jammu and Kashmir and the Union of India এই ৰিলেশ্যনটো এই দুখন কনষ্টিটিউশ্যন এছেম্বলিয়ে ডিটাৰমাইন কৰিব নাও 49ত ইণ্ডিয়াৰ কনষ্টিটিউশ্যন কমপ্লিট হৈছে জানো ন আৰু এইখিনি সময়ত কি কয় জম্মু এণ্ড কাশ্মীৰৰ কনষ্টিটিউশ্যন কমপ্লিট হোৱা নাই আৰু এই প্ৰচেছটো দীঘলীয়া সময়লৈ চলে কাৰণ 56তহে জম্মু এণ্ড কাশ্মীৰৰ কনষ্টিটিউশ্যন কমপ্লিট হয় এনিৱেজ এইখিনি সময়ত কিবা এটা টেম্পৰেৰী প্ৰভিজন ৰাখি থ'ব লগা হ'লহেঁতেন আৰু হৈছিলো যিটোৰ থ্ৰুৱে ইন দ্য মিন টাইম কি ৰিলেশ্যন থাকিব জম্মু এণ্ড কাশ্মীৰ আৰু ইণ্ডিয়াৰ মাজত সেইটো কোৱা হ'ব চ' ডেট টেম্পৰেৰী প্ৰভিজন ৱাজ আৰ্টিকল 370 চিম্পলি ক'ব গ'লে আৰ্টিকল 370 কি হয় ইট ডিফাইনছ দ্য ৰিলেশ্যনশ্বিপ বিটুইন জম্মু এণ্ড কাশ্মীৰ এণ্ড ইণ্ডিয়া right okay we'll learn about it in detail খুব ভালকে বুজিম যে 370 কি বাট আইডিয়াটো আপোনালোকে পালে hopefully okay now 49ত UN brokered ceasefire that ended hostilities in Kashmir temporarily right okay তাৰ পিছত কি হ'ল তাৰ পিছত চাওক দিল্লী এগ্ৰিমেণ্ট নামৰ এখন এগ্ৰিমেণ্ট হ'ল 1952 এইখন কাৰ কাৰ মাজত হৈছিলে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আৰু সেইখিনি সময়ত চিফ মিনিষ্টাৰ নহয় প্ৰাইম মিনিষ্টাৰ আছিলে কাশ্মীৰৰ ৰাইট প্ৰাইম মিনিষ্টাৰ অফ JNK তাৰপিছত
54 ইফালে মই কি কৈছিলোঁ যে কনষ্টিটিউয়েণ্ট এছেম্বলি কাম ষ্টাৰ্ট হৈ গৈছে ইণ্ডিয়াৰ কনষ্টিটিউয়েণ্ট এছেম্বলি কাম শেষ হ'ল বিকজ ইণ্ডিয়ান কনষ্টিটিউশ্যনখন হৈ গ'ল 50লৈকে কিন্তু জম্মু এণ্ড কাশ্মীৰ কনষ্টিটিউয়েণ্ট এছেম্বলি অলৰেডি বহি আছে আৰু তাহাঁতে এগ্ৰি কৰিলে এই এক্সেশ্যন অফ দ্য ষ্টেট টু দ্য ইউনিয়ন অফ ইণ্ডিয়া এই যিটো এক্সেশ্যন কৰিছিলে মহাৰাজা হৰি সিঙে সেইটো এপ্ৰুভ কৰিব লগা হ'লহেঁতেন লিগেলি আৰু লিগেলি কেতিয়া এপ্ৰুভ কৰিলে এইটো কনষ্টিটিউয়েণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰে 1954 ৰাইট আৰু তাৰ পিছতে প্ৰেচিডেণ্ট ছাবচিকুৱেণ্টলি ইছ্যুড দ্য প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ 1954 এইটো ৰিপিটেডলি আমি ইউজ কৰি থাকিম চ' দিছ ইজ প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ অফ 1954 অফিচিয়েলি তাৰ নামটো কি কনষ্টিটিউশ্যন এপ্লিকেশ্যন টু জম্মু এণ্ড কাশ্মীৰ অৰ্ডাৰ 1954 ইয়াতে আপোনালোকে আটাইতকৈ বেছি ফ'কাছ ক'ত কৰিব লাগিব এই অৰ্ডাৰটো ৰাইট অ'কে নাও তাৰপিছত কি হ'ল 1956ত কনষ্টিটিউশ্যন অফ জম্মু এণ্ড কাশ্মীৰ কমপ্লিট হ'ল তাতে কি মেনশ্যন থাকিলে এটা আপোনালোকে কনক্লুজনত দিবও পাৰিব JNK is and shall be an integral part of India. এইটো কোনে মেনশ্যন কৰিলে এইটো জম্মু এণ্ড কাশ্মীৰৰ কনষ্টিটিউশ্যনে নিজে মেনশ্যন কৰিলে চ' একচুৱেলি জানো জম্মু এণ্ড কাশ্মীৰৰ ছভৰেনিটি আছে একচুৱেলি নাই ৰাইট চ' আমি ছিকুৱেঞ্চটো বুজিলোঁ দিল্লী এগ্ৰিমেণ্ট হ'ল তাত কি কৰিলে যে জম্মু এণ্ড কাশ্মীৰক এটা স্পেচিয়েল পজিশ্যন দিয়া হৈছিলে ইন ইণ্ডিয়া আৰু কনষ্টিটিউশ্যন ফ্ৰেমৱৰ্ক আণ্ডাৰ ঠিক আছে 54 গ'ল জম্মু এণ্ড কাশ্মীৰ কনষ্টিটিউয়েণ্ট এছেম্বলিয়ে এই এছেশ্যন যিটো আছিলে ইনষ্ট্ৰুমেণ্ট অফ এছেশ্যনটো এগ্ৰি কৰিলে বা সেইটো লেজিটিমাইজ কৰিলে তাৰপিছত কি হ'ল প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ ইছ্যুড হ'ল 54 তাৰপিছত 56ত কনষ্টিটিউশ্যন অফ জম্মু এণ্ড কাশ্মীৰ হ'ল আৰু সেইটো অপাৰেশ্যনেলাইজ হ'ল 1957ৰ 26 জানুৱাৰীৰ পৰা ঠিক আছে তাৰপিছত 1957ত কি হ'ল এই যিটো কনষ্টিটিউয়েণ্ট এছেম্বলি আছিলে কনষ্টিটিউয়েণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ এইটো ডিজলভ হৈ গ'ল কাৰণ তাৰ কাম শেষ হৈ থাকিলে চ' 50ৰ ডেকেডত এইকেইটা ইম্পৰ্টেণ্ট ঘটনা আমাৰ ঘটি গৈছে ৰাইট তাৰ ভিতৰত ক্ৰুচিয়েল কিন্তু প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ 1954 অ'কে নাও চাওক আৰ্টিকল 370 একচুৱেলি হয় কি সেইটো আমি বুজিব লাগিব না ফ'কাছ হিয়াৰ ইয়াতে আটাইতকৈ ইম্পৰ্টেণ্ট প্ৰভিজন কি আছে চাওক ইনষ্ট্ৰুমেণ্ট এক্সেশ্যনৰ কাৰণে 3টা ছাবজেক্ট ইণ্ডিয়ান ইউনিয়নৰ তাত গুচি গ'ল কিন্তু বাকীবিলাক ছাবজেক্ট ইন দ্য মিন টাইম মহাৰাজা হৰি সিঙে ৰিটেইন কৰিলে চ' 370 বাকী ছাবজেক্টকেইটা কেনেকৈ ইণ্ডিয়াৰ লগত ইণ্টিগ্ৰেট হ'ব সেই চলিউশ্যনটো দিছিলে আৰ্টিকল 370 আণ্ডাৰত কৈছিলে ইনিচিয়েলি only 2 articles apply to Jammu and Kashmir অকল 2টা আৰ্টিকল জম্মু এণ্ড কাশ্মীৰৰ লগত এপ্লাই হ'ব সেইকেইটা কি ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ আৰ্টিকল 1 ইণ্ডিয়া ডেট ইজ ভাৰত শ্বেল বি ইউনিয়ন অফ ষ্টেটছ সেইটো আৰু ছেকেণ্ডটো হৈছে 370 আৰ্টিকল ইটছেল্ফ নাও বাকী কি ৰৈ গ'ল বাকী গোটেই কনষ্টিটিউশ্যনখনেই ৰৈ গ'ল ৰাইট ফাণ্ডামেণ্টেল ৰাইট ৰৈ গ'ল DPSP ৰৈ গ'ল ৰিলেশ্যন বিটুইন ইউনিয়ন এণ্ড দ্য ষ্টেটছ এভৰিথিং ৰিমেইন সেইখিনি জম্মু এণ্ড কাশ্মীৰৰ ওপৰত যদি এপ্লাই নকৰোঁ তেতিয়াহ'লে জানো চলিব নচলে চ' তাৰ কাৰণে তেওঁলোকে এটা ৱে দিলে ৱেটো কি যে প্ৰেচিডেণ্টে এক্সিকিউটিভ অৰ্ডাৰ দিব পাৰে আৰু সেই অৰ্ডাৰৰ থ্ৰু এই আৰ্টিকলবিলাক এটা এটাকৈ ক'ৰ ওপৰত এপ্লাই হ'ব জম্মু এণ্ড কাশ্মীৰৰ ওপৰত এপ্লাই হ'ব ইনিচিয়েলি কি এপ্লাই হ'ব বুলি কনষ্টিটিউশ্যনত কৈ দিয়া হৈছে অলৰেডি 370 আণ্ডাৰত আৰ্টিকল 1 আৰু আৰ্টিকল 370 নাথিং এলছ
বাকি সব কিহৰ থ্ৰুৰে হ'ব প্ৰেচিডেন্সিয়েল অৰ্ডাৰৰ থ্ৰুৰে হ'ব ঠিক আছে প্ৰেচিডেন্সিয়েল অৰ্ডাৰ মানে কি ইউনিয়ন গভৰ্ণমেণ্টৰ আৰু প্ৰেচিডেন্সিয়েল অৰ্ডাৰটোৰ কাৰণে এটা প্ৰি কণ্ডিশ্যন আছে সেইটো কাৰণে এইটো প্ৰি কণ্ডিশ্যন আছে যে সেই অৰ্ডাৰটোৰ লগত গভৰ্ণমেণ্ট অফ জম্মু এণ্ড কাশ্মীৰৰ যিটো গভৰ্ণমেণ্ট আছে ই এগ্ৰি কৰিব লাগিব ত' 370 একচুৱেলি হয় কি 370 ইজ এ ৱে বা টানেল যিটোৰ থ্ৰুৰে কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ফ্ল'জ টু জম্মু এণ্ড কাশ্মীৰ এই কনচেপ্টটো ক্লিয়াৰ হৈছে এটা মেকানিজম দিয়া হ'ল যাৰ থ্ৰুৰে কনষ্টিটিউশ্যনৰ যিবিলাক আৰ্টিকল আছে সেইবিলাক এটা এটাকে বা তাৰ যিবিলাক পাৰ্ট আছে সেইবিলাক এটা এটাকে এপ্লাই কৰা হ'ব কিহত জম্মু এণ্ড কাশ্মীৰৰ ওপৰত ইজ দিছ মাছ ক্লিয়াৰ অ'কে নাও ইয়াতে এটা চেল্ফ ডিষ্ট্ৰাক্ট ক্লজ আছিলে যিটো বহুত ইম্পৰ্টেণ্ট হয় বুজিবলৈ যে একচুৱেলি হৈ কি আছে এব্ৰগেশ্যন কৰা কেনেকৈ হয় ইয়াক আঁতৰোৱা কেনেকৈ হয় চাওক আৰ্টিকল 373 এই ক্লজটোত কি কৈছে যে এনেকুৱা সদায় থাকিব নেকি যে আৰ্টিকল 370 সদায় অপাৰেশ্যনেলাইজ হৈ থাকিব নট নেচেচাৰিলি বিকজ প্ৰেচিডেণ্ট মে by public notification declare that this article shall cease to be operative or shall to be operative only in such exceptions and modifications from such date as he may notify ta mane to ki so 370 ভিতৰতে এটা ক্লজ আছে যিটো আন্ডাৰ 370 abrogate আমি কৰি দিব পাৰো 370 null and void আমি কৰি দিব পাৰো আৰু সেইটোৱে কি কয় প্ৰেচিডেণ্টে নোটিফাই কৰিলে হ'ব কিন্তু তাৰ লগত এটা এডিশ্যন কি আছে provided that recommendation of the constituent assembly of the state প্ৰেচিডেণ্টে নোটিফাই কৰিলেই 370 নোহোৱা হৈ যাব একদম চিম্পল কিন্তু তাৰ লগত এডিশ্যন ক্ৰাইটেৰিয়াটো কি যে constituent assembly of জম্মু এণ্ড কাশ্মীৰে এইটোত এগ্ৰি কৰিব লাগিব বস্তুটো বুজিলে 370 আণ্ডাৰত কি আছে অকল দুটা আৰ্টিকল আছে সেই দুটা আৰ্টিকলে এপ্লাই হ'ব ইনিচিয়েলি জম্মু এণ্ড কাশ্মীৰত ছেকেণ্ডলি তেওঁলোকে এটা মেকানিজম দিলে মেকানিজমটো কি যে প্ৰেচিডেণ্টে যদি এটা অৰ্ডাৰ দিয়ে আৰু সেই অৰ্ডাৰটোত যদি জম্মু এণ্ড কাশ্মীৰ গভৰ্ণমেণ্টে এগ্ৰি কৰে তেতিয়াহ'লে কি হ'ব যিকোনো আৰ্টিকল তেনেকৈ এপ্লাই কৰিব পৰা যাব অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন টু জম্মু এণ্ড কাশ্মীৰ ঠিক আছে আৰু এইটোৰ থ্ৰুৰে বহুত কৰাও হ'ল থাৰ্ডলি কি আছে ইয়াৰ এটা চেল্ফ ডিষ্ট্ৰাক্ট ক্লজ আছে নিজকেই ধ্বংস কৰি দিব পৰা এটা ক্লজ আছে সেইটো কেনেকুৱা ধৰণৰ যে প্ৰেচিডেণ্টে নটিফাই কৰিব লাগিব যে এতিয়াৰ পৰা 370 এব্ৰগেটেড বা ডি অপাৰেশ্যনেলাইজড কিন্তু তাৰ কাৰণে কাৰ ছাপোৰ্ট লাগিব কনষ্টিটুৱেণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰৰ ছাপোৰ্ট লাগিব প্ৰব্লেমটো ক'ত চাওক এব্ৰগেশ্যনৰ লগত ইছ্যুটো কিয় আহিছিলে আমাক ছাপোৰ্ট কাৰ লাগিব প্ৰেচিডেণ্টৰ লগত কনষ্টিটুৱেণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ বাট কনষ্টিটুৱেণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ এতিয়া আছে জানো এতিয়াতো নাই কিয় নাই কাৰণ কনষ্টিটিউশ্যন অফ জম্মু এণ্ড কাশ্মীৰ যিখন আছে সেইখন অলৰেডি মেইন হৈ গৈছে আৰু কনষ্টিটুৱেণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ 1957তে ডিজলভ হৈ গৈছে চ' এতিয়া কুৱেশ্যনটো আহে একচুৱেলি যদি আমি এব্ৰগেট কৰিলোঁ 370 সেইটো কৰিলোঁ কেনেকৈ ৰাইট So that was the legal issue, broadly ক'ব গ'লে অ'কে আৰু কিছুমান আৰ্টিকল ইম্পৰ্টেণ্ট হয় সেইখিনি বিষয়ে আমি কথা পাতিম কিন্তু ইয়াত এটা বস্তু আপোনালোকে চাওক 370 was included in the Indian Constitution in October 17, 1947. This is important for prelims. Prelims fact basis on আমি ইয়াতে দিছোঁ এইটো তাৰপিছত it exempted Jammu and Kashmir from Indian Constitution except Article 1 and 370 itself. ডিছকাছ কৰিলে মাত্ৰ তাৰপিছত কি আছে allows for extending a central law on subjects included in instrument of accession. So okay আৰু কি আছে permits the state to draft its own constitution which it did আৰু সেইটো কমপ্লিট কেতিয়া হ'ল 1956 operationalize কেতিয়াৰ পৰা হ'ল 1957 পৰা that is constitution of Jammu and Kashmir. okay আৰু এটা আৰ্টিকল বিৰাট ইম্পৰ্টেণ্ট ইয়াতে হৈ যায় সেইটো কি হয় Article 35A আৰু ইণ্টাৰেষ্টিংলি এইটো এনেকুৱা এটা আৰ্টিকল যিটো এটা প্ৰেচিডেন্সিয়েল অৰ্ডাৰৰ থ্ৰু দিয়া হৈছিলে
এই আৰ্টিকেলটো এনেকুৱা আৰ্টিকেল যিটো প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ অফ 1954 থ্ৰু দিয়া হৈছিলে মই যে কৈছিলোঁ যে 1954 প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ যিটো এটা এক্সিকিউটিভ অৰ্ডাৰ হয় সেইটো কিয় ইম্পৰ্টেণ্ট হয় তাৰ ইম্পৰ্টেঞ্চটো ইয়াৰ পৰা ডিৰাইভ হয় চাওক প্ৰেচিডেণ্টে যিহেতু অৰ্ডাৰ থ্ৰু বিভিন্ন প্ৰভিজন ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ এপ্লাই কৰিব পাৰে জম্মু এণ্ড কাশ্মীৰৰ ওপৰত চ' বিভিন্ন এনেকুৱা প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ আহিছে যিটোৰ থ্ৰু যিটো সীমা কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ সেইটো বঢ়াই থকা হৈছে ইন কেছ অফ জম্মু এণ্ড কাশ্মীৰ আৰু যেতিয়া এব্ৰগেট হ'ল সেইখিনি সময়ত ইউনিয়ন লিষ্টৰ 94টা ছাবজেক্ট অলৰেডি জম্মু এণ্ড কাশ্মীৰৰ ওপৰত এপ্লাইড আছিলে মাত্ৰ কেইটামানহে এপ্লাইড আছিল নাও এই প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰটোৱে কি ক'লে এটা আৰ্টিকেল ইনক্লুড কৰাৰ কথা ক'লে 35A 35A নহয় কি 35A স্পেচিয়েল প্ৰটেকশ্যনটো জম্মু এণ্ড কাশ্মীৰ স্পেচিয়েল প্ৰিভিলেজটো জম্মু এণ্ড কাশ্মীৰ চাওক জম্মু এণ্ড কাশ্মীৰৰ যিখিনি পাৰ্মানেণ্ট ৰেচিডেণ্ট আছে তেওঁলোকৰ তাতহে কিছুমান স্পেচিয়েল ৰাইটছ আছে যেনেকৈ মাটি কিনাৰ বা তেওঁলোকৰ ইলেকশ্যনৰ তাতে ভোট দিয়াৰ ৰাইট আৰু জবছত তেওঁলোকৰ কাৰণে বহুত ৰিজাৰ্ভেশ্যন আছে চ' এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টবিলাক প্ৰটেক্টেড হৈ আছে কোনটো আৰ্টিকেলৰ আণ্ডাৰ 35A চ' দিছ ইজ এ স্পেচিয়েল ট্ৰিটমেণ্ট ফৰ দ্য ৰেচিডেণ্টছ পাৰ্মানেণ্ট ৰেচিডেণ্টছ অফ জম্মু এণ্ড কাশ্মীৰ আৰু কিহৰ থ্ৰুৱে দিয়া হ'ল এগেইন প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ অফ 1954 আৰু অৰ্ডাৰ থ্ৰু এইটো কেনেকৈ ষ্টাৰ্ট কৰা গ'ল এইটো এইকাৰণে অৰ্ডাৰ থ্ৰু ষ্টাৰ্ট কৰিব পৰা গ'ল কাৰণ অলৰেডি 317 মেনশ্যনে আছে কি মেনশ্যন আছে যে অৰ্ডাৰ থ্ৰু প্ৰভিজনবিলাক এক্সটেণ্ড কৰিব পৰা যাব আৰু এইটো স্পেচিফিকেলি জম্মু এণ্ড কাশ্মীৰৰ কাৰণেই ক্ৰিয়েট কৰা হ'ল অ'কে দিছ মাছ ইজ ক্লিয়াৰ চ' আমি কিহৰ কথা পাতিলোঁ 370 কথা পাতিলোঁ তাৰ থুলমূলকৈ আইডিয়াটো বুজিলোঁ 370 পিছত 35A আমি বুজিলোঁ অ'কে নাও 370 এব্ৰগেট কেনেকৈ কৰা হ'ল হিষ্ট্ৰীটো কি আছিলে চাওক 2018 জুনত মেহবুবা মুফ্তিৰ কোৱালিশ্যন গভৰ্ণমেণ্ট আছিলে বিজেপি তাৰ পৰা উইড্ৰ কৰিলে চ' তাৰপিছত যেতিয়া চৰকাৰখন পৰিল তেতিয়া গভৰ্ণৰ্ছ ৰুল ষ্টাৰ্ট কৰিলে একচুৱেলি কি হয় যে জেনেৰেলি যদি এনেকুৱা হয় তেতিয়া চিটুৱেশ্যনটো কি হয় যে প্ৰেচিডেণ্টছ ৰুল হয় ৰাইট কিন্তু জম্মু এণ্ড কাশ্মীৰৰ ক্ষেত্ৰত এটা স্পেচিয়েল প্ৰভিজন আছে যে প্ৰথম 6 মাহৰ কাৰণে তাত গভৰ্ণৰ্ছ ৰুল হয় ইট ইজ ভেৰি চিমিলাৰ ত' তাৰপিছত 2018 ডিচেম্বৰত প্ৰেচিডেণ্টছ ৰুল ষ্টাৰ্টেড ইন জম্মু এণ্ড কাশ্মীৰ অ'কে দেন 2019 August 5 প্ৰেচিডেণ্ট ইছ্যুজ কনষ্টিটিউশ্যন অৰ্ডাৰ 272 তাৰপিছত প্ৰেচিডেণ্ট ইছ্যুজ কনষ্টিটিউশ্যন অৰ্ডাৰ 273 ইয়াতে আপোনালোকে এইখিনিলৈকে নিশ্চয় বুজিলে যে কি হ'ল চৰকাৰ পৰিল তাৰপিছত গভৰ্ণেন্স ৰুল হ'ল কাৰণ জম্মু এণ্ড কাশ্মীৰৰ কাৰণে স্পেচিয়েল প্ৰভিজন আছে আণ্ডাৰ দেয়াৰ আৰ্টিকেল 52 জম্মু এণ্ড কাশ্মীৰৰ আৰ্টিকেল তাৰপিছত প্ৰেচিডেণ্টছ ৰুল ষ্টাৰ্ট হ'ল তাৰপিছত August 5 আৰু August 6ত কিবা এটা চেঞ্জ হ'ল এইখিনি সময়তে এই দুটা কনষ্টিটিউশ্যন অৰ্ডাৰ থ্ৰু প্ৰেচিডেণ্টে জাৰি কৰা কনষ্টিটিউশ্যন অৰ্ডাৰ থ্ৰু কি কৰা হ'ল এব্ৰগেশ্যন অফ আৰ্টিকেল 370 এইখিনি আমি বুজিব লাগিব একচুৱেলি এইখিনি হয় কি ৰাইট অ'কে চ' এব্ৰগেশ্যন কৰা কেনেকৈ হ'ল তাক ডি অপাৰেশ্যনেলাইজ কেনেকৈ কৰা হ'ল আমি বুজিলোঁ যে কনষ্টিটিউৱেণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰৰ কনকাৰেঞ্চ লাগিব তাৰ কাৰণে ৰাইট তাৰ কাৰণে প্ৰথমতে কি কৰা হ'ল কনষ্টিটিউশ্যন অৰ্ডাৰ 272 পাছ কৰা এই দুটা অৰ্ডাৰ বুজি গ'লে আপোনালোকে লিংক কৰিবলৈ বহুত সুবিধা হ'ব সেইটোৱে ক'লে কি it shall come into force at once and shall thereupon supersede the constitution application to Jammu and Kashmir order it is president order 1954 এইটো এই যেটো অৰ্ডাৰ আছে হেতুৱে ওভাৰটেক কৰিব বুলি ক'লে that means supersede কৰিব ঠিক আছে supersede কৰিব Okay. Now, President's Order 1954 ক ই supersede কৰিলে তাৰ মানে কি President Order 1954 is no longer valid. First thing. Second thing, President Order 1954 ত কি বস্তু আছিলে
35A টো ইনক্লুড আছিলে আৰু 35A টো কি আছিলে এক্সেপশ্যনেল পাৱাৰ্ছ টু জম্মু এণ্ড কাশ্মীৰ দেৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চ যিখিনি আছে তেওঁলোকৰ কাৰণে কিছুমান স্পেচিয়েল প্ৰভিজনছ ক্ৰিয়েট কৰা হৈছিলে আৰু এই স্পেচিয়েল প্ৰভিজনখিনি লগে লগে নোহোৱা হৈ থাকিলে যেতিয়া কনষ্টিটিউশ্যন অৰ্ডাৰ 272 আহিলে তাৰ ফলত কি হ'ল আৰ্টিকল 52 ডিছএপিয়াৰ right okay firstly secondly ইয়াৰ এইটো পাৰ্টে কি কয় এইটো পাৰ্টে কয় যে আৰ্টিকল 370 আণ্ডাৰ এক্সপ্ৰেশ্যন কি আছে কনষ্টিটিউয়েণ্ট এছেম্বলি অফ দ্য ষ্টেট সেইটোক আমি বুজিম যে লেজিছলেটিভ এছেম্বলি অফ দ্য ষ্টেট চাব কনষ্টিটিউয়েণ্ট এছেম্বলি অফ দ্য জম্মু এণ্ড কাশ্মীৰ সেইটোতো নাই চ' আমি যেতিয়াই কনষ্টিটিউশ্যনত সেই টাৰ্মটো দেখোঁ তাৰমানে আমি ভাবি ল'ম তাৰমানে আমি এজিউম কৰি ল'ম যে সেইটো হ'ল লেজিছলেটিভ এছেম্বলি অফ দ্য ষ্টেট this much is clear so CO 272 এইবুলি আমি ৰেফাৰ কৰিম এইটো কনষ্টিটিউশ্যন অৰ্ডাৰ 272 এইটো দুটা পাৰ্ট আছে ফাৰ্ষ্ট পাৰ্টটোৱে কি কৰে ফাৰ্ষ্ট পাৰ্টটোৱে যিটো প্ৰেচিডেন্স অৰ্ডাৰ 1954 আছে বা কনষ্টিটিউশ্যন অৰ্ডাৰ 1954 আছে সেইটোক নোহোৱা কৰে আৰু তাৰ ফলত কি হৈ যায় স্পেচিয়েল যিখিনি বেনিফিটছ পাইছিলে জম্মু এণ্ড কাশ্মীৰ সেইখিনি নোহোৱা হৈ গ'ল আণ্ডাৰ ডেট চ' 35A টো নোহোৱা হৈ গ'ল ফাৰ্ষ্ট থিং ছেকেণ্ড থিং তাহাঁতে গ্ৰাউণ্ডৱৰ্কটো প্ৰিপেয়াৰ কৰিলে গ্ৰাউণ্ডটো বনালে যে আমি কেনেকৈ এব্ৰগেট কৰিব পাৰোঁ বা নোহোৱা কৰিব পাৰোঁ 270 সেই গ্ৰাউণ্ডটো বনালে কেনেকৈ গ্ৰাউণ্ডটো এনেকৈ বনালে যে ঠিক আছে তোমালোকক কি লাগে কনষ্টিটিউয়েণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰৰ কনকাৰেঞ্চ লাগে প্ৰেচিডেণ্টে এগ্ৰি কৰিব লাগিব তেতিয়াহে তুমি এব্ৰগেট কৰিব পাৰিবা বা নোহোৱা কৰিব পাৰিবা 370 তাৰ সলনি এতিয়া যিহেতু কনষ্টিটিউয়েণ্ট এছেম্বলি নাই জম্মু এণ্ড কাশ্মীৰত তাৰ সলনি আমি সেই টাৰ্মটোৰ লগে লগে বুজি ল'ম দেট ইজ লেজিছলেটিভ এছেম্বলি অফ দ্য ষ্টেট ন এই চেঞ্জেছখিনি কিবা এটা আৰ্টিকেলৰ থ্ৰু আনিব লাগিব সেইটো হৈছে 367 আৰ্টিকেলটো ব্ৰিফলি এইটো বুজি থওক যে ডেট ইজ কনচাৰ্ণ উইথ ইণ্টাৰপ্ৰিটেশ্যন অফ দ্য কনষ্টিটিউশ্যন কিবা এটা টাৰ্ম যদি কনষ্টিটিউশ্যন আছে তাৰ মিনিংটো কি সেই মিনিংটো বুজাবলৈ এই আৰ্টিকেলটো আছে চ' কনষ্টিটিউয়েণ্ট এছেম্বলি অফ দ্য ষ্টেট সেইটোৰ মিনিংটো কি বুলি বুজাইছে এতিয়া লেজিছলেটিভ এছেম্বলি অফ দ্য ষ্টেট ঠিক আছে চ' এই পাৰ্টটো ৰিচেণ্ট ৰুলিঙত বেঞ্চে ক'লে কনষ্টিটিউশ্যন বেঞ্চে ক'লে দেট ইজ আল্ট্ৰাভাইৰাছ মানে কি সেইটো একচুৱেলি আনকনষ্টিটিউশ্যনেল দেট ইজ নাল এণ্ড ভইড এই বি পাৰ্টটো কাৰেক্ট নহয় সেইবুলি সুপ্ৰিম কোৰ্টে ক'লে অ'কে চ' আমি বুজিলোঁ কনষ্টিটিউশ্যন অৰ্ডাৰ অফ 272 তাৰপিছত ছেকেণ্ড পাৰ্টটো কি হয় কনষ্টিটিউশ্যন অৰ্ডাৰ অফ 273 এবাৰ যেতিয়া কনষ্টিটিউশ্যন অৰ্ডাৰ অফ 272ৰ ছেকেণ্ড পাৰ্টটো বি পাৰ্টটো আমি কনষ্টিটিউয়েণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰক এই বুলি বুজিলোঁ যে তাৰ এছেম্বলি তাৰ নিজৰ এছেম্বলি ৰাইট তাৰপিছত এই এব্ৰগেশ্যনটো বহুত সহজ হৈ গ'ল তাত চিম্পলি কি কৰি দিলে যে গোটেইবিলাক প্ৰভিজন যিবিলাক ক্লজ আছিলে 370 সেইবিলাক নাথাকিব আৰু এতিয়াৰ পৰা যিখিনি এপ্লাই হয় কনষ্টিটিউশ্যনত ইণ্ডিয়ান কনষ্টিটিউশ্যনত গোটেইখিনি এপ্লাই হৈ যাব জম্মু এণ্ড কাশ্মীৰৰ ওপৰত ৰাইট তাৰ লগে লগে কি হৈ গ'ল তাৰ কনষ্টিটিউশ্যনখনৰ নিজৰ কোনো অৰ্থ নাথাকিলে আৰু জম্মু এণ্ড কাশ্মীৰ ইন টাৰ্মছ অফ কনষ্টিটিউশ্যন ল became consistent with Indian Union right okay so এই দুখন কনষ্টিটিউশ্যন অৰ্ডাৰ্ছ দিয়া হৈছিল আৰু এই দুটাৰ ওপৰতে ডিছকাশ্যনটো হৈছিলে বা এই দুটাৰ ওপৰতে ডেলিব্ৰেশ্যন হৈছিলে আৰু জাজমেণ্ট দিয়া গৈছিল চ' হোৱাট ইজ দ্য জাজমেণ্ট ইটছেল্ফ জাজমেণ্টটোনো হয় কি চাওক তিনিটা অপিনিয়ন দিয়া হৈছে অপিনিয়নকেইটা কি এটা হৈছে CJI চিফ জাষ্টিচ অফ ইণ্ডিয়া আৰু বাকী দুজন জাষ্টিচ আছে চ' এটা অপিনিয়ন দিছে CJI + 2 টোটেল কেইজন মানুহ হ'ল তিনিজন এই তিনিজনে ওৱান জাজমেণ্ট দিছে জাষ্টিচ সঞ্জয় কিষণ কল বুলি এজন আছে জাষ্টিচ কল তেওঁ আন এটা জাজমেণ্ট দিছে আৰু সঞ্জীৱ খান্না আৰু এটা জাজমেণ্ট দিছে
সো টোটাল জাজ কেইজন 3 জন 4 জন 5 জন কিন্তু জাজমেন্ট কেইটা 3টা সেপাৰেট জাজমেন্ট এই পাৰ্টটো ক্লিয়াৰ হৈছে ওকে বাট এই গোটেইকেইটা জাজমেন্টত ডিসিশনটো কিন্তু ইউনানিমাস ডিসিশনটো কি হয় যে এই যেটো অ্যাব্রোগেশন হৈছিলে আৰ্টিকল 370 হেতু কনস্টিটিউশনাল ভ্যালিড ৰাইট 2019 আগষ্ট মাহত যেটো অ্যাব্রোগেশন হৈছিলে দ্যাট ইজ কনস্টিটিউশনালি ভ্যালিড বুলি সুপ্রিম কোর্টে রাইট আনিলে আৰু তাতে 5 জন জাজে 5-0 মেজৰিটি দ্যাট ইজ ইউনানিমাস তেওঁলোকে এগ্ৰি কৰিলে ওকে না এই বস্তুটো বুজিব লাগিব যে কোৱেশ্চনছ কি আছিলে পাৰ্টিকুলাৰলি সুপ্ৰিম কোৰ্টৰ সন্মুখত কিছুমান কোৱেশ্চনছ আছিলে যিবিলাক তেওঁলোকে ডেলিভাৰেট কৰিলে আৰু লাষ্টত কনক্লুজন কিছুমান পালে তেওঁলোকে ৰাইট কোৱেশ্চনছ কি আছিল ফাৰ্ষ্টলি 370 যেটো আৰ্টিকল এটো জানো একচুয়ালি ডি অপাৰেশনালাইজ বা এব্রোগেট কৰিব পৰা যায় দ্যাট মিন্স ইজ ইট একচুয়ালি টেম্পোৰাৰী যদি এটো পাৰ্মানেন্ট হলেতেন তাক আঁতৰাব পৰা নগল হয় ৰাইট সো এটো টেম্পোৰাৰী প্ৰভিজন নেকি that was the question firstly secondly whether the substitution of constituent assembly by legislative assembly by using article 370 is valid tate ki asile CO 272 aru CO 273 দুটা অৰ্ডাৰছ আছে এইখনৰ মই যে কৈছিলো দুটা পাৰ্ট আছে ফাৰ্স্ট পাৰ্ট আৰু সেকেন্ড পাৰ্ট এই সেকেন্ড পাৰ্টত কি আছিলে কনস্টিটিউয়েন্ট এসেম্বলিটো ৰিপ্লেস কৰিছিলে বাই লেজিসলেটিভ এসেম্বলি ইজ ইট ফেয়াৰ বা ইজ ইট লিগেলি ভ্যালিড কনস্টিটিউশনালি ভ্যালিড সেই বস্তুটো সেই কোৱেশ্চনটো আছিলে সুপ্ৰিম কোৰ্টৰ আগত সেকেন্ড কোৱেশ্চন থাৰ্ড কোৱেশ্চন কি whether the presidential order is invalid for the lack of recommendation of Jammu and Kashmir Constituent Assembly Jammu and Kashmir Constituent Assembly নাই নাথাকিলে হি কেনেকৈ ৰেকমেণ্ড কৰিব একচুয়ালি যে আৰ্টিকল 370 এব্রোগেট আমি কৰিব লাগে যদি এব্রোগেট কৰিবলৈ যদি সাপোৰ্ট কৰিব নোৱাৰে জম্মু এণ্ড কাশ্মীৰ কনস্টিটিউয়েন্ট এসেম্বলি তেতিয়া হলে জানো এই এব্রোগেশনটো ভ্যালিড হয় that was the third question fourth question whether the presidential rule imposed in December 2018 and subsequent extension is valid president rule impose কৰা হৈছিল December 2018 after governor's rule right question to etu put kora hoisile supreme court of front je president's rule actually valid asil na nai tate president's rule tate dia to Jammu and Kashmir dia to justified asil na nai constitutional asil na nai right fifth whether Jammu and Kashmir Reorganization Act so what is Jammu and Kashmir Reorganization Act Jammu and Kashmir agote ekhon state asile তাৰ পিছত জম্মু এণ্ড কাশ্মীৰৰ পৰা ষ্টেটহুডটো আঁতৰাই দিয়া হ'ল দ্যাট ৱাজ নো লংগাৰ এ ষ্টেট তাৰ পিছত কি হ'ল জম্মু এণ্ড কাশ্মীৰ ইউনিয়ন টেৰিটৰি হৈ গ'ল আৰু তাক দুটা পাৰ্ট কৰি লাডাখ নামৰ এটা পাৰ্ট ক্ৰিয়েট কৰা হ'ল দ্যাট অলছ' বিকেম ইউনিয়ন টেৰিটৰি চাওক এখন ষ্টেট আছে জম্মু এণ্ড কাশ্মীৰ তাৰ দুটা ভাগ কৰা হ'ল জম্মু এণ্ড কাশ্মীৰ ইটছেল্ফ এণ্ড লাডাখ দুইটাকে ইউনিয়ন টেৰিটৰি বনাই দিয়া গ'ল ৰাইট চ' বেচিকেলি কি কৰা হ'ল এখন ষ্টেটক ডিমোট কৰা হ'ল ফ্ৰম দ্য ষ্টেট অফ from the position of state to union territory. So is it constitutionally valid je ei Jammu and Kashmir Reorganization Act khon jekhon ana hoisile it actually valid hoy jano that was the question sixth whether the presidential proclamation is valid is a presidential proclamation asile ei dukhon valid asil na nai that was a question seven hoise এই গোটেই জম্মু এণ্ড কাশ্মীৰ ৰিঅৰ্গনাইজেশ্যন এক্টখনেই ৰং নেকি এখন কৰিব পৰা একচুয়ালি যায় নে না যায় so these were the questions firstly Supreme Court refused to rule on the validity of President's rule imposed in Jammu and Kashmir since it was not specifically challenged by petitioners এই যেটো fourth question আছে তাতে কি কৈছিলে আমাৰ 2018 ডিসেম্বৰৰ পৰা প্ৰেসিডেন্টস রুল আছে সেই প্ৰেসিডেন্টস রুলটো ইম্পোজ কৰিব পৰা যায় নে না যায় হেতুক লৈ এটা কোৱেশ্চন আছিল বাট সুপ্ৰিম কোৰ্টে ক'লে যিজন পিটিশনাৰ আছিল যে কেছটো ফাইল কৰিছিল তেওঁ এই কোৱেশ্চনটো ডাইৰেক্টলি সোধা হোৱা নাছিল সো এটো মেইন ইস্যু নাছিল এটা মাইনৰ ইস্যু হে আছিল সো সুপ্ৰিম কোৰ্টে ক'লে যে এটো বিষয়ত আমি ৰাইট আনি দিছো
It was not specifically challenged, right? So এইটো বিষয়ে আইডিয়া দিয়াৰ দৰকাৰ নাই। তাৰপিছত আমি একচুৱেলি হ'ল কি চাওক সুপ্ৰিম কোৰ্টে কি ক'লে দিছ ইজ এ টেম্পৰেৰী প্ৰভিজন। টেম্পৰেৰী প্ৰভিজন কেনেকৈ হয় সুপ্ৰিম কোৰ্টে ক'লে চাওক আৰ্টিকল 370 ক্ৰিয়েট কিয় কৰিব লগা হ'ল কাৰণ কনষ্টিটিউয়েণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ সেইখিনি সময়ত কমপ্লিটলি ফৰ্ম হোৱা নাই। ইণ্ডিয়া ৱাজ এট এ ষ্টেট অফ ৱাৰ লাইক কণ্ডিশ্যনছ আছিলে, ৰাইট? আৰু সেইখিনি সময়ত কিবা প্ৰকাৰে আমি জম্মু এণ্ড কাশ্মীৰৰ ছিকিউৰিটিটো এনচিয়'ৰ কৰিব লাগিব। আৰু সেই হেচলটোৰ কাৰণে সেই দৌৰাদৌৰিটোৰ কাৰণে এই আৰ্টিকলটো দিয়া হৈছিলে ডেট ৱাজ এ ইণ্টাৰিম এৰেঞ্জমেণ্ট। এইটো পাৰ্মানেণ্ট এৰেঞ্জমেণ্ট নহয় একৰ্ডিং টু চিফ জাষ্টিছ অফ ইণ্ডিয়া এণ্ড অল দ্য জাজেছ, ৰাইট? Secondly, it is a provision to take care of the transition from a princely state to the union. এই যেটো চেঞ্জ আছে সেইটোৰ কাৰণে লোৱা হৈছে। চ' ইট ইজ এ টেম্পৰেৰী প্ৰভিজন। তাৰ লগতে এইটো বস্তু আমি এড কৰিব পাৰোঁ যে আৰ্টিকল 370 এইটো কিহৰ পাৰ্ট? চব কনষ্টিটিউশ্যনৰ বেলেগ বেলেগ পাৰ্ট আছে। চ' দিছ ইজ পাৰ্ট 21 অফ দ্য কনষ্টিটিউশ্যন, ৰাইট? আৰু পাৰ্ট 21ৰ হেডিংটো কি? টেম্পৰেৰী, transitional and special provisions. So by definition itself, it is a temporary provision hoy. So article 370 at a permanent phenomenon hoy, yak abrogate koribo para jay, right? Okay. Secondly, at an important kotha kola. So union government on behalf of state government কিছুমান ডিচিশ্যনছ লয়। কেতিয়া লয়? যেতিয়া এখন ষ্টেটৰ প্ৰেচিডেণ্টছ ৰুল থাকে, ৰাইট? তাৰ গভৰ্ণমেণ্টখনৰ কামটো কোনে কৰে? ইউনিয়ন গভৰ্ণমেণ্টে কৰে। আৰু তেতিয়া যিবিলাক ডিচিশ্যন লোৱা হয় সেই গোটেইবিলাকক কুৱেশ্যন কৰাৰ প্ৰয়োজনীয়তা নাই বুলি সুপ্ৰিম কোৰ্টে কয়। Now this can be a very dangerous statement। আৰু কিয় এইটো প্ৰব্লেমেটিক ষ্টেটমেণ্ট হ'ব পাৰে আমি লাষ্টত গৈ পেলাই লেকচাৰটো চাম। তাৰপিছত মই এগেইন কিয় মেনশ্যন কৰি আছোঁ এই বস্তুটো যাতে মনত ৰৈ যায়। দুখন কনষ্টিটিউশ্যন অৰ্ডাৰ আছে 272, 273। এইখনে কি কৰিলে? দুটা পাৰ্ট কৰিলে আৰু তাৰ যিটো ছেকেণ্ড পাৰ্ট তাতে গ্ৰাউণ্ডটো ক্ৰিয়েট কৰিলে যাতে আমি এব্ৰগেট কৰিব পাৰোঁ, ৰাইট? কিন্তু এব্ৰগেট কেনচেল কোনটো কনষ্টিটিউশ্যন অৰ্ডাৰ কৰিলে? কনষ্টিটিউশ্যন অৰ্ডাৰ 273। কাৰণ তাতেহে ক'লে যে বাকী যিবিলাক ক্লজ আছে 370 সেইবিলাক নচলে আৰু জাষ্ট এইটোৱে আমি এড কৰিলোঁ যে গোটেই কনষ্টিটিউশ্যনখন এলং উইথ ইটছ এমেণ্ডমেণ্টছ ডাইৰেক্টলি এপ্লাই হ'ব জম্মু এণ্ড কাশ্মীৰৰ ওপৰত। তো টুকুৰা টুকুৰাকৈ যিটো আমি এপ্লাই কৰি আছিলোঁ সেইটোৰ প্ৰয়োজনীয়তা নাথাকে। নাও তেওঁলোকে ক'লে যে 273 কনষ্টিটিউশ্যন অৰ্ডাৰ 273 এইটো মেলাফাইড নহয়, মানে বেয়া ইণ্টেনশ্যনত কৰা হোৱা নাই। আৰু যদি মেলাফাইড হ'লহেঁতেন ডেট কুড বি এ গ্ৰাউণ্ড টু অভাৰৰুল ইট। কিন্তু আমি তেনেকুৱা কোনো বেড ইণ্টেনশ্যন ইয়াতে পোৱা নাই অন বিহাফ অফ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া বা অন বিহাফ অফ ইউনিয়ন গভৰ্ণমেণ্ট। চ' এইটো ভেলিড। এইটো ভেলিড মানে কি? এব্ৰগেশ্যন অফ 370 ইজ ভেলিড, ৰাইট? So, holding that power to abrogate 370 ceases to exist after dissolution of the Jammu and Kashmir Constituent Assembly, it will lead to freezing of process of Jammu and Kashmir integration. এই গোটেই চেণ্টেন্সটোত কৈছে কি? চাওক CJI কৈছে, চিফ জাষ্টিছ অফ ইণ্ডিয়াই কৈছে যে আমি যদি এনেকৈ ভাবি লওঁ যে 370 এব্ৰগেট কৰা পচিবিলিটি নাই কাৰণ কনষ্টিটুৱেণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ হেজ বিন ডিছল্ভ আৰু তাহাঁতৰ কনকাৰেঞ্চ লাগে, তাহাঁতৰ এগ্ৰিমেণ্ট লাগে to remove বা de-operationalize Article 370। সেই বুলি যদি আমি ভাবি লওঁ প্ৰব্লেমটো ক'ত? প্ৰব্লেমটো হৈছে আমি যে জম্মু এণ্ড কাশ্মীৰৰ ইণ্টিগ্ৰেশ্যন তাক লগাব গৈ আছোঁ প্ৰপাৰলি টু ইউনিয়ন অফ ইণ্ডিয়া, সেই প্ৰচেছটো কেতিয়াও কমপ্লিট নহ'ব কাৰণ সদায় এইটো এটা টেম্পৰেৰী ফেজ হিচাপেই থাকি যাব, ৰাইট? যেতিয়া আমি আৰ্টিকল 370 এব্ৰগেট কৰিলোঁ তাৰ পিছতহে আমি ট্ৰু অৰ্থত ক'ব পাৰোঁ that Jammu and Kashmir has been integrated with Union of India. These are the words of Chief Justice of India, right? তেওঁলোকে সেইটো ক'লে যে আমি just because dissolution of Jammu and Kashmir Constituent Assembly হৈ গৈছে
আমি এই এব্ৰগেশ্যনটো ভ্যালিড নহয় বুলি কৈ দিব নোৱাৰোঁ, নহ'লে ইণ্টিগ্ৰেশ্যন কেতিয়াও নহ'বই। There will always be a gap. There will always be a gulf between India and Jammu and Kashmir. Okay. So next, আৰু কি ক'লে? এই বস্তুটোত কৈছিলে আল্ট্ৰাভাইৰাছ। মই কৈছিলোঁ নহয়, গোটেই কুৱেশ্যনবিলাকৰ ভিতৰত চৰকাৰৰ সপক্ষে ৰায়দান দিলে সুপ্ৰিম কোৰ্টে। তাৰে এটা কুৱেশ্যনৰ ওপৰত কিন্তু এই ৰায়দানটো দিলে যে দিছ ইজ আনকনষ্টিটিউচনেল আৰু এইটো এক্ট অফ গভৰ্ণমেণ্ট ইজ নট ভেলিড। সেই পাৰ্টটো কি? সেই পাৰ্টটো CO 272 মই যে কৈছিলোঁ A আৰু B ভাগত যে মই ভগাইছিলোঁ ছেকেণ্ড পাৰ্টটো, তাত কি কৰিছিলে চাওক, আৰ্টিকল 367 ইউজ কৰিছিলে। আৰ্টিকল 367 কি হয়? ইণ্টাৰপ্ৰিটেশ্যনৰ লগত ৰিলেটেড। চ' তাত এই বুলি ইণ্টাৰপ্ৰেট কৰি দিছিলে যে কনষ্টিটিউৱেণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰৰ মিনিংটো হৈছে লেজিছলেটিভ এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ। তাৰ বিধানসভাখনেই তাৰ কনষ্টিটিউৱেণ্ট এছেম্বলি হয়। সেইটো কৰিব নোৱাৰোঁ বুলি সুপ্ৰিম কোৰ্টে কৈছে। সেইটো কিয় কৈছে চাওক, এই কামটো যদি কৰি থকা হয় যে ইণ্টাৰপ্ৰিটেশ্যন ৰিলেটেড যিটো আৰ্টিকল আছে 367 সেইটোৰ থ্ৰুৱে আমি যদি কনষ্টিটিউশ্যনৰ ভিতৰৰ টাৰ্মবিলাকৰ মিনিং চেঞ্জ কৰি থাকোঁ, তেতিয়াহ'লে গভৰ্ণমেণ্টখনে যি ইচ্ছা তাকেই কৰিব পাৰিব, ৰাইট? আৰু সেইটো আমি হ'ব দিব নোৱাৰোঁ। যদি ডাইৰেক্ট ৰুটৰ থ্ৰুৰে কিবা এটা কৰিব নোৱাৰা, সেইটো আমি ইনডাইৰেক্ট ৰুটৰ থ্ৰুৰে এলাউ কৰিব নোৱাৰোঁ। আদাৰৱাইজ দেয়াৰ উইল বি এ কনষ্টিটিউশ্যনেল ক্ৰাইচিছ। যেনেকৈ ইচ্ছা তেনেকৈ টাৰ্মবিলাক চেঞ্জ কৰি দিলোঁ, ৰাইট? প্ৰিএম্বলৰ কিছুমান টাৰ্ম আমি চেঞ্জ কৰিলোঁ, তাৰ মিনিংটো চেঞ্জ কৰিলোঁ, এনেকুৱাটো আমি কৰিব নোৱাৰোঁ, ৰাইট? চ' এই পাৰ্টটো পচিবল নহয়। ঠিক আছে, এতিয়া কুৱেশ্যনটো আহিলে যে এই পাৰ্টটো যদি পচিবল নহয়, তেতিয়াহ'লে এইটো কেনেকৈ ভেলিড হয় যে এব্ৰগেশ্যনটো হৈছে? কাৰণ তাতেতো আমাৰ কনকাৰেঞ্চ লাগে। তেতিয়া সুপ্ৰিম কোৰ্টে এইটো ক'লে যে নহয়, যদি কনষ্টিটিউশ্যন এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ 56ত যদি ডিজলভ হৈ গ'ল, তাৰ পিছৰ পৰা এই পাৱাৰটো এক্সক্লুচিভলি প্ৰেচিডেণ্টৰ লগত আছে যে তেওঁ কেতিয়া সেইটো এব্ৰগেট কৰে। চাওক, কাৰ কনকাৰেঞ্চ লাগিছিলে? কনষ্টিটিউয়েণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰৰ এলং উইথ এ প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ। কিন্তু কনষ্টিটিউয়েণ্ট এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ হেজ বিন ডিজলভড। অনলি কোন ৰৈ গ'ল? প্ৰেচিডেণ্ট ৰৈ গ'ল। চ' তেওঁৰে প্ৰেৰগেটিভ হয় এইটো। চ' সেইটো কাৰণে যদিও কনষ্টিটিউশ্যন অৰ্ডাৰ 272টো এটা পাৰ্ট ভেলিড নহয়, তথাপি কনষ্টিটিউশ্যন অৰ্ডাৰ অফ 273 যিটোৱে এব্ৰগেট কৰিছে সেইটো ভেলিড। দিছ ইজ ভেলিড। এব্ৰগেশ্যন ইজ ভেলিড, ৰাইট? তাৰপিছত জম্মু এণ্ড কাশ্মীৰ ডিড নট ৰিটেইন ইণ্টাৰনেল ছভৰেইনিটি অৰ এলিমেণ্ট অফ ছভৰেইনিটি after the proclamation on November 22, 1949. তাৰমানে মহাৰাজা হৰি সিঙৰ পিছত কোন মহাৰাজা হ'ল বা কোন কিং হ'ল? যুৱৰাজ। দেট ৱাজ যুৱৰাজ কাৰেণ সিং। চ' তেওঁৰ ফালৰ পৰা এটা প্ৰক্লেমেশ্যন কৰা হৈছিলে যে উই আৰ পাৰ্ট অফ ইণ্ডিয়ান ইউনিয়ন আৰু আমাৰ ছভৰেইনিটিখিনি ইণ্ডিয়ান ইউনিয়নৰ লগত আছে। সেই প্ৰক্লেমেশ্যনখনৰ পিছৰ পৰা কোনো ধৰণৰ পাৰ্টত কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ কোনো পাৰ্টৰ আণ্ডাৰত এইটো মেনশ্যন নাই যে জম্মু এণ্ড কাশ্মীৰৰ কিবা নিজৰ সাৰ্বভৌমত্ব আছে, ছভৰেইনিটি আছে, তেওঁলোকে নিজৰ ওপৰত কিবা ডিচিশ্যন কমপ্লিটলি ইণ্ডিপেণ্ডেণ্ট অফ ইণ্ডিয়া ল'ব পাৰে। সেইটো পচিবল নহয়, ৰাইট? চ' দেট মিনছ ইণ্টাৰনেল ছভৰেইনিটি ইজ এবচেণ্ট ইন জম্মু এণ্ড কাশ্মীৰ। বাট যদি ইণ্টাৰনেল ছভৰেইনিটি নাই, তেতিয়াহ'লে 370 আছিল কি? সেইটোৰ এনচাৰটো সুপ্ৰিম কোৰ্টে দিছে, দিছ ৱাজ এ ফিচাৰ অফ asymmetric federalism. What is asymmetric federalism? চাওক, যিটো ফেডাৰেল পলিটি হয় ইণ্ডিয়াৰ, তাতে সকলো ষ্টেটৰে ৰিলেশ্যন চেণ্টাৰৰ লগত ছেম নহয়। ফৰ এক্সাম্পল স্পেচিয়েল কেটেগৰী ষ্টেটছ আছে, ৰাইট? হিল ষ্টেটবিলাকে বেলেগ বেলেগ ধৰণৰ কম্পেনচেশ্যন পায়, ইনক্লুডিং ষ্টেট ডিজাষ্টাৰ ৰিলিফ ফাণ্ড। তাতে 90% কম্পেনচেশ্যন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা পায়। তাৰ লগতে এটা আৰ্টিকল কি আছে? আৰ্টিকল 371। এইটোৰ বেলেগ বেলেগ পাৰ্ট আছে।
সেই পাৰ্টবিলাকত কি কোৱা হৈছে যে এইখন ষ্টেটৰ কাৰণে আমি এইটো এক্সট্ৰা প্ৰভিজন দিছোঁ, সেইখন ষ্টেটৰ কাৰণে আমি সেইটো এক্সট্ৰা প্ৰভিজন দিছোঁ। তাৰমানেতো কি যে প্ৰত্যেকখন ষ্টেটৰ ইণ্ডিয়ান ইউনিয়নৰ লগত ৰিলেশ্যন বেলেগ বেলেগ হ'ব পাৰে আৰু নিজৰ মাজত ৰিলেশ্যন বেলেগ বেলেগ হ'ব পাৰে। চ' যিটো ফেডাৰেলিজম আছে ইণ্ডিয়াত, সেই ফেডাৰেলিজমটো চিমেট্ৰিক নহয়, চাৰিওফালে ছেইম নহয় তাৰ পৰিসৰ, আৰু তাকে কোৱা হয় এচিমেট্ৰিক ফেডাৰেলিজম। চ' তেওঁলোকে এইটো ইণ্টাৰপ্ৰেট কৰিলে যে নহয় 370-এ জম্মু এণ্ড কাশ্মীৰক এটা ছভৰেনিটি দিয়া নাই, সাৰ্বভৌমত্ব দিয়া নাই, কি দিছে তাৰ এটা এচিমেট্ৰিক ফেডাৰেলিজমৰ কিছুমান ফিচাৰ্ছ তাহাঁতৰ তাত এড কৰিছে। I hope this is clear. So, Supreme Court has distinguished between asymmetric federalism and actual sovereignty by internal sovereignty. Okay. Last bostuto ki kole. No need to examine whether Jammu and Kashmir Reorganization Act is valid. Eta question ki asile? Whether Jammu and Kashmir Reorganization Act is valid or not. Ei jetu bifurcation kora hol Jammu and Kashmir dukhon union territory ta directly demoting from the status of statehood. সেইটো ভ্যালিড হয় না হয় সেইটোক লৈ এটা কুৱেশ্যন আছিলে। তাতে কি ক'লে সুপ্ৰিম কোৰ্টে যে সেই কুৱেশ্যনটো আমি এক্সামিন কৰাৰ দৰকাৰেই নাই। দৰকাৰ কিয় নাই? চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই আমাক এচিউৰেঞ্চ দিছে যে জম্মু এণ্ড কাশ্মীৰ যিটো ইউনিয়ন টেৰিটৰীলৈ ডিমোট হৈছিল সেইটো আকৌ ষ্টেট এখনলৈ প্ৰমোট কৰা যাব। সেই এচিউৰেঞ্চটো যিহেতু দিছে এইটো কথা ভাবাৰ কোনো অৰ্থই নাই আমাৰ কাৰণে যে সেইটো অৰিজিনেলি ভেলিড আছিল নে নাই। এনেও ষ্টেটে হ'ব গৈ আছে, but that doesn't make any difference. কিন্তু তাহাঁতে ক'লে এটা কথা আমি ক'ম যে লাডাখখন কি হৈছিলে? ইউনিয়ন টেৰিটৰী হৈছিলে। লাডাখ বিকামিং ইউনিয়ন টেৰিটৰী ইজ ভেলিড। সেইটো কিহৰ আণ্ডাৰত? আৰ্টিকল 3 আণ্ডাৰত। আৰ্টিকল 3 আণ্ডাৰত কি হয় যে কিবা এখন ষ্টেটৰ বাউণ্ডেৰী আমি চেঞ্জ কৰিব পাৰোঁ বা তাক ভাগ কৰিব পাৰোঁ বা তাৰ কিবা এটা টুকুৰা ইউনিয়ন টেৰিটৰী কৰি দিব পাৰোঁ, আৰু বিভিন্ন প্ৰভিজনছ আছে। চ' বেচিকেলি এই বস্তুটো যিটো লাডাখক ইউনিয়ন টেৰিটৰী কৰা হ'ল, that has been declared as valid. Firstly, secondly, Jammu and Kashmir যে ষ্টেটৰ পৰা ডিমোট কৰা হ'ল টু UT, that is not required. সেই কুৱেশ্যনটো এনচাৰ আমি কৰাটো ৰিকুৱাৰ্ড নহয়। কিয় ৰিকুৱাৰ্ড নহয়? বিকজ সেইখন এনেও ষ্টেট হ'বই গৈ আছে ইন নিয়াৰ ফিউচাৰ, বিকজ তুষাৰ মেহতা চলিচিটৰ জেনেৰেলে আমাক এচিউৰেঞ্চ দিছে। ৰাইট? অ'কে। চ' এই গোটেই ধৰণে এই এভেনিউজকেইটাৰ থ্ৰু constitution validity of different aspects of Article 370 judge সকলে বা যেটো বেঞ্চ আছিলে এক্সামিন কৰিলে। These are the conclusions. Hopefully গোটেই aspects খিনি আপোনালোকে ভালকে বুজি পাইছে। Right? Now, question এইটো আহে যে আৰু কি কি এডিশনাল এস্পেক্টস আছিলে। আৰু এস্পেক্ট এটা এইটো আছে যে ইনষ্ট্ৰাকশন দিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক যে ইলেকশ্যনছ টু দ্য লেজিসলেটিভ এছেম্বলি অফ জম্মু এণ্ড কাশ্মীৰ লেজিসলেটিভ এছেম্বলি ইলেকশ্যন 30 ছেপ্টেম্বৰ 2024 ভিতৰত কমপ্লিট কৰিব লাগিব আপোনালোকে। তাৰমানে তেওঁলোকে এটা আৰ্জেঞ্চি দেখাইছে যে জম্মু এণ্ড কাশ্মীৰ আকৌ ষ্টেটহুড আহক আৰু তাৰ লেজিসলেটিভ এছেম্বলিৰ থ্ৰু তাৰ মানুহখিনিয়ে নিজৰ ফ্ৰেঞ্চাইজটো এক্সাৰচাইজ কৰাৰ চান্স পাওক। তেওঁলোকে কাক ভোট দিয়ে, তেওঁলোকে কাক ৰিপ্ৰেজেণ্টেটিভ কৰে, সেই যিটো তেওঁলোকৰ ৰাইট আছে সেইটো যাতে তেওঁলোকে এভেইল কৰিব পাৰে। তাৰ কাৰণে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক বাই ছেপ্টেম্বৰ 30, 2024 ইলেকশ্যন কণ্ডাক্ট কৰিবলৈ ইনষ্ট্ৰাকশ্যন দিয়া হৈছে। ফাৰ্ষ্ট থিং। ছেকেণ্ড থিং, এই বস্তুটো ভালকৈ মন কৰিব। চাওক, মই কৈছিলোঁ যে আটাইকেইজন জাজে ছেইম জাজমেণ্ট দিয়া নাই। তাৰ ভিতৰত জাষ্টিছ কলে এটা নিজৰ জাজমেণ্ট দিছিলে। এইজন জাষ্টিছ কল সঞ্জয় কিষণ কল। চ' তেওঁ যিটো অপিনিয়ন দিছিল তাতে কৈছে এটা ট্ৰুথ এণ্ড ৰিকনচিলিয়েশ্যন কমিশ্যন চৰকাৰে ফৰ্ম কৰিব লাগে। Now, what is Truth and Reconciliation Commission? তাতে তেওঁলোকে যিবিলাক হিউমেন ৰাইট ভায়োলেশ্যনৰ একিউজেশ্যনছ হৈছে বাই বোথ ইণ্ডিয়ান গভৰ্ণমেণ্ট বা মিলিটাৰী বা নন ষ্টেট এক্টৰ্ছ, যিবিলাক ফৰ এক্সাম্পল ইনচাৰ্জেণ্টছ আছে বা টেৰৰিষ্ট আছে, তেওঁলোকৰ থ্ৰুৱে হিউমেন ৰাইটছৰ যিখিনি ভায়োলেশ্যন হৈছে, লাগিলে সেইটো গভৰ্ণমেণ্টৰ ফালৰ পৰাই হওক বা নন ষ্টেট এক্টৰ্ছৰ পৰাই হওক, সেইখিনিৰ এটা প্ৰপাৰ ইভালুৱেশ্যন হ'ব লাগে। আৰু সেইটো ক্ষেত্ৰত মানুহক লগত ডেলিব্ৰেশ্যন হ'ব লাগে। তেওঁলোক আগুৱাই আহি যাতে তেওঁলোকৰ ষ্টৰিটো কোৱাৰ চান্স পায়, তেনেকুৱা এখন ফৰাম থাকিব লাগে, তেনেকুৱা এখন মঞ্চ থাকিব লাগে। আৰু তাকেই কোৱা হৈছে ট্ৰুথ এণ্ড ৰিকনচিলিয়েশ্যন কমিশ্যন।
তাৰ ট্ৰুথটো যেতিয়া ওলাই আহিব তাৰপিছতে নেক্সট ষ্টেপ অফ ৰিকনচিলিয়েশ্যন বা তেওঁলোকক ৰিপেৰেশ্যন দিয়াটো, তেওঁলোকৰ যিখিনি লোকচান হৈছে সেইটোৰ এগেইনষ্টে তেওঁলোকক বেনিফিটছ দিয়াটো, এই গোটেইবিলাক প্ৰচেছ ইনিচিয়েট হ'ব। ৰাইট? কমিশ্যন ওৱান্স কনষ্টিটিউটেড শুড নট টাৰ্ণ ইনটু ক্ৰিমিনেল কোড। না, এই বস্তুটো তেওঁ স্পেচিফাই কৰি দিছে, এইখন এখন ক্ৰিমিনেল কোড হৈ যাব নালাগে। ফাইনেলি আমি বুজিম যে সুপ্ৰিম কোৰ্টৰ যিটো জাজমেণ্ট আছে তাৰ ডিটেইলখিনি আমি বুজি পালোঁ, কিন্তু তাৰ লগত যিবিলাক ইছ্যুজ আছে সেইখিনিও আমি বুজিব লাগিব ফৰ ক্ৰিটিকেল এনালাইচিছ। ফাৰ্ষ্টলি প্ৰব্লেম ক'ত ক'ত আছে? ফাৰ্ষ্টটো হ'ল ইছ্যু অফ federalism. Now, what is the issue of federalism here? So, firstly, Jammu and Kashmir কি কৰা হ'ল? ফাৰ্ষ্টতে ষ্টেটৰ পৰা ইউটি বনোৱা হ'ল, ফাৰ্ষ্টতে বাইফাৰ্কেট কৰা হ'ল, তাৰপিছত ইউনিয়ন টেৰিটৰী বনোৱা হ'ল। নাও সেইটো যদি ভেলিড হৈ যায়, ইণ্ডিয়ান ইউনিয়নৰ আণ্ডাৰত যিকোনো এখন ষ্টেটক ডাউনগ্ৰেড কৰিব পৰা যাব টু ইউনিয়ন টেৰিটৰী, আৰু ইউনিয়ন টেৰিটৰী কাৰ জুৰিছডিকশ্যন থাকে? চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ। চ' একচুৱেলি জানো ইণ্ডিয়ান পলিটি যিটো সেইটো ফেডাৰেল ষ্ট্ৰাকচাৰটো মেইনটেইন কৰিব? সেইটো কৰিব নোৱাৰে। ৰাইট? চ' এই বস্তুখিনি লিখি ল'ব দেই, ইম্পৰ্টেণ্ট হয়। ডাউনগ্ৰেডিং অফ ষ্টেটহুড might lead to, সেইটো বিষয়ে সুপ্ৰিম কোৰ্টে একো নক'লে, চ' এইটো ক্ষেত্ৰত প্ৰব্লেম ক্ৰিয়েট হ'ব পাৰে। ৰাইট? ডিষ্ট্ৰাকশ্যন অফ ফেডাৰেল পলিটি। অ'কে, ছেকেণ্ডলি আৰু এটা ইছ্যু ফেডাৰেলিজমৰ লগত ৰিলেটেড এই জাজমেণ্টত কি আছে? তাত ক'লে যে প্ৰেচিডেণ্ট ৰুলৰ সময়ত যিমানবিলাক চেঞ্জ হয় সেই সকলোবিলাক এক্সামিন কৰাটো পচিবল নহয়, বা সকলোবিলাক এক্সামিন কৰাৰ প্ৰয়োজনীয়তা নাই। যেতিয়া তাতে এখন ডেম'ক্ৰেটিকেলি ইলেক্টেড গভৰ্ণমেণ্ট ঘূৰি আহে, তেতিয়াও সেই প্ৰভিজনবিলাক যিবিলাকে ছাবষ্টেঞ্চিভ চেঞ্জেছ কৰিছে, ডাঙৰ ডাঙৰ চেঞ্জেছ কৰিছে ডিউৰিং প্ৰেচিডেণ্টছ ৰুল, সেই চেঞ্জেছবিলাক নাল এণ্ড ভইড হৈ নাযায়। প্ৰব্লেমটো ক'ত? প্ৰব্লেমটো হৈছে তেনেকুৱাই যদি হয় তেতিয়াহ'লে প্ৰেচিডেণ্টছ ৰুল থকা সময়ত চেণ্ট্ৰেল গভৰ্ণমেণ্টে নিজৰ সুবিধামতে কিছুমান প্ৰভিজনছ ক্ৰিয়েট কৰি ল'ব পাৰে, যাৰ ফলত ষ্টেটখনৰ একচুৱেল পাৱাৰ্ছ বহুত কমি যাব। ৰাইট? বা ষ্টেটখনৰ ছিটুৱেশ্যনটো ইৰিপেৰেবলি ডেমেজড হৈ যাব পাৰে। চ' চেঞ্জেছ ডিউৰিং প্ৰেচিডেণ্টছ ৰুল even with irreparable consequences will impact federalism negatively. Right? আৰু এইটো ক্ষেত্ৰত এটা খুব ছিগনিফিকেণ্ট জাজমেণ্ট আছিলে এছআৰ বোমাই জাজমেণ্ট। এছআৰ বোমাই জাজমেণ্টত কি কোৱা হৈছিলে? যে ফেডাৰেলিজম ইজ পাৰ্ট অফ দ্য বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন। কনষ্টিটিউশ্যনৰ যিখিনি বেচিক আইডিয়াজ আছে, তাৰ যিটো স্কেলিটন আছে, তাৰ যিটো মেইন অংশ আছে, তাৰ পাৰ্ট হয় ফেডাৰেলিজম। ফেডাৰেল ফিচাৰ্ছখিনি কনষ্টিটিউশ্যনৰ নোহোৱা আমি কৰিব নোৱাৰোঁ, বিকজ দেট উইল বি ডাইৰেক্টলি এগেইনষ্ট হোৱাট আৱাৰ ফ'ৰফাদাৰ্ছ এনভিজন। তেওঁলোকে যিটো ভাবিছিলে যে ইণ্ডিয়াখন কেনেকুৱা হ'ব, সেইটো কমপ্লিটলি এগেইনষ্টত হয় যদিহে আমি ফেডাৰেল পলিটিটো টুইক কৰোঁ, বা চেণ্টাৰ আৰু ষ্টেটৰ যিটো পাৱাৰৰ বেলেঞ্চ আছে সেইটো ডিষ্টাৰ্ব কৰোঁ। আৰু এনেকুৱা যিবিলাক জাজমেণ্টত এছপেক্ট ওলাই আহিছে, পটেঞ্চিয়েলি সেই এছপেক্টখিনি যদি চৰকাৰে ইউজ কৰে বা মিছ ইউজ কৰে টু বি পাৰ্টিকুলাৰ, তেতিয়াহ'লে ফেডাৰেল পলিটিটো বা ফেডাৰেলিজমৰ প্ৰতি বিপদ আহিব পাৰে। ৰাইট? ফাৰ্ষ্টলি। ছেকেণ্ডলি, চাওক এগেইন CO 272 আৰু কি আছিলে? CO কনষ্টিটিউশ্যন অৰ্ডাৰ 273 আছিলে।
ইয়াৰ ছেকেণ্ড পাৰ্টটো মই বাৰে বাৰে মেনশ্যন কৰিছোঁ। সেইটো কি আছিলে? কনষ্টিটিউয়েণ্ট এছেম্বলিটো ইণ্টাৰপ্ৰেট কৰিছিলে এজ লেজিছলেটিভ এছেম্বলি। ন সুপ্ৰিম কোৰ্টে কি ক'লে? এইটো আল্ট্ৰাভাইৰাছ মানে কি? ইট ইজ নাল এণ্ড ভইড। সেইটো কনষ্টিটিউশ্যনেল নহয়। ঠিক আছে, যদি সেইটো নহয় কনষ্টিটিউশ্যনেল, তেতিয়াহ'লে কনষ্টিটিউশ্যন অৰ্ডাৰ 273 তাৰ পিছত কৰা হ'ল যিটো এব্ৰগেট কৰিলে 370 আৰ্টিকল 370, তেতিয়াহ'লে এইটো জানো ভেলিড হয়? এইটোতো ভেলিড হ'ব নালাগে। চ' কিবা এটা লিগেল কাম কৰিলে তেওঁলোকে, বাট ৰুটটো যদি কাৰেক্ট নহয়, তেতিয়াহ'লে সেইটোৰ ভেলিডিটি কেনেকৈ মেইনটেইন কৰাইছে? ডেট ইজ এ কুৱেশ্যন টুৱাৰ্ডছ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, ৰাইট? থাৰ্ড ইছ্যুটো কি? কেছ অফ জুডিচিয়েল ইভেজন। ইভেজন মানে কি? ইভেড কৰা মানে কি? পলোৱা। যেতিয়া ইম্পৰ্টেণ্ট ইছ্যুজৰ পৰা জুডিচিয়াৰী আঁতৰত থাকে, বা দে কিপ এ ডিষ্টেঞ্চ, বা তেওঁলোকে এইটো পিছলৈ ঠেলি থাকে, সেই চিটুৱেশ্যনটোক কোৱা হয় জুডিচিয়েল ইভেজন। দে আৰ ইভেডিং দেয়াৰ ৰেছপনচিবিলিটিজ, ৰাইট? চ' ইয়াতে কোনটো কুৱেশ্যনত তেওঁলোকে জুডিচিয়েল ইভিজন কৰিলে? কুৱেশ্যনটো কি আছিলে? কেন আৰ্টিকল 3 যিটোৱে ৰিঅৰ্গেনাইজ কৰিব পাৰে ষ্টেটবিলাক, তাৰ বৰ্ডাৰ চেঞ্জ কৰিব পাৰে আৰু টুইক কৰিব পাৰে, কেন আৰ্টিকল 3 বি ইউজড টু ডাউনগ্ৰেড states to union territories? সেইটো জানো কৰিব পাৰে? আৰু সেইটোত মই কি কৈছিলোঁ যে সুপ্ৰিম কোৰ্টে ক'লে যে যিহেতু তুষাৰ মেহতা আমাক এশ্বুৰেঞ্চ দিছেই, ৰাইট, আমাৰ কোনো দৰকাৰ নাই এই কুৱেশ্যনটোত যোৱাৰ যে একচুৱেলি যিটো জম্মু এণ্ড কাশ্মীৰৰ ডাউনগ্ৰেডেশ্যন হৈছিলে, তাৰ ষ্টেটৰ পৰা ইউনিয়ন টেৰিটৰি কৰা হৈছিলে, সেইটো ভেলিড হয় নে নহয়? সেইটো কুৱেশ্যন জুডিচিয়াৰীয়ে কি কৰিলে? ইভেড কৰিলে বা আঁতৰি থাকিলে, কুৱেশ্যনটো এনচাৰেই নকৰিলে। য'ত নেকি এই কুৱেশ্যনটো বহুত ক্ৰুচিয়েল কুৱেশ্যন, কাৰণ এইমাত্ৰ মই ক'লোঁ যে ফেডাৰেল ফিচাৰটোৱে ই চেঞ্জ কৰি দিব পাৰে। যদি সেই প্ৰত্যেকখন ষ্টেটক ইউনিয়ন টেৰিটৰি বনাই দিয়া হয়, তেতিয়াহ'লে দেখোন ইউনিয়ন গভৰ্ণমেণ্টেই গোটেই কাণ্ট্ৰিখন চলাই থাকিব, ষ্টেট থকাৰ অৰ্থই নাথাকিব, ৰাইট? চ' দিছ ইজ এ ভেৰি ক্ৰুচিয়েল ইছ্যু দেট দ্য জুডিচিয়াৰী ইভেডেড, এণ্ড দেট শ্বুড নট বি দ্য কেছ। কাৰণ কনষ্টিটিউশ্যনেল লৰ ফাইনেল ইণ্টাৰপ্ৰেটাৰ কোন হয়? সুপ্ৰিম কোৰ্ট হয়। তেওঁলোকেই যদি এটা ডাইৰেকশ্যন নিদিয়ে এটা পাৰ্টিকুলাৰ ইছ্যুত, দেন হু উইল গিভ আছ দ্য ডাইৰেকশ্যন? চ' দিছ ইজ এ কেছ অফ জুডিচিয়েল ইভিজন। তাৰপিছত ইয়াতে কি কৈছে যে ঠিক আছে, আৰ্টিকল 370 ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে কি ক'লে যে এইটো এটা এচিমেট্ৰিক ফেডাৰেলিজমৰ ফিচাৰ আছিলে, ৰাইট? ইট ৱাজ এ ফিচাৰ অফ এচিমেট্ৰিক ফেডাৰেলিজম, আৰু এইটো ছভাৰেনিটিৰ ফিচাৰ নহয়। ঠিক আছে, আমি মানি ল'লোঁ যে এইটো এচিমেট্ৰিক ফেডাৰেলিজমৰ ফিচাৰ হয়। এচিমেট্ৰিক ফেডাৰেলিজম কি হয়? অলপ আগতে মই কৈছোঁ, ফিচাৰ। ঠিক আছে বাৰু, অ'কে। তাৰ মানে এইটো নেকি যে যিখিনি, বাট ডাজ ডেট মিন হিষ্টৰিকেল অব্লিগেশ্যনছ যিবিলাক কৈ থোৱা হৈছিলে অলৰেডি, যিবিলাক প্ৰমিছ আছিলে টুৱাৰ্ডছ জম্মু এণ্ড কাশ্মীৰ বা তাৰ ৰুলাৰৰ লগত, হিষ্টৰিকেল অব্লিগেশ্যন বাই কনষ্টিটিউশ্যনেল ফাংচনাৰিজ। কনষ্টিটিউশ্যনেল ফাংচনাৰীবিলাকে যিবিলাক অব্লিগেশ্যনছ ৰাখিছিলে টুৱাৰ্ডছ জম্মু এণ্ড কাশ্মীৰ, জাষ্ট বিকজ দিছ ইজ এ ফিচাৰ অফ এচিমেট্ৰিক ফেডাৰেলিজম, সেই যিখিনি প্ৰমিছেছ আছে সেইখিনি আমি নোহোৱা কৰি দিব পাৰিম জানো? তাৰ মানে এনেকুৱা ধৰণৰ প্ৰমিছৰ বা এনেকুৱা ধৰণৰ লিগেল প্ৰভিজনৰ কোনো অৰ্থই নাই। That is a criticism of the Supreme Court judgment. Okay. Fifthly, এটা বেলেগ এংগলত আমি চাব পাৰোঁ। চাওক, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এটা কি হয়? কনষ্টিটিউশ্যনেল বডি হয়, আৰু সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া বেলেগ এটা কনষ্টিটিউশ্যনেল বডি হয়। ইলেকশ্যনৰ এৰেঞ্জমেণ্টৰ ক্ষেত্ৰত, ইলেকশ্যন পাতাৰ ক্ষেত্ৰত গোটেইখিনি দায়িত্ব, গোটেইখিনি ৰাইট, গোটেইখিনি পাৱাৰ কাৰ তাত আছে?
Election Commission of India under Article 324 or 329. But Supreme Court কি ক'লে? Supreme Court ডাইৰেক্ট কৰিলে যে অহা বছৰ ছেপ্টেম্বৰৰ ভিতৰত you must ensure that Jammu and Kashmir election হ'ব। তাত সেইটো জানো সুপ্ৰিম কোৰ্টে কৰিব পাৰে? সেই পাৱাৰটো জানো সুপ্ৰিম কোৰ্টৰ আছে নে তেওঁলোকে বেলেগৰ ডোমেইনত ইনক্লুড কৰিছে? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া being the sole authority on conducting elections, ইলেকশ্যনছৰ ডেটছ কেতিয়া হ'ব, এনাউন্সমেণ্ট কেতিয়া হ'ব, সেই গোটেইখিনি দায়িত্ব কাৰ হয়? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ। So can Supreme Court of India actually intrude? তাতে বাধা দিব পাৰে জানো? Right? That is a big question. So এই গোটেই বস্তুবিলাক আমি এজ এ ক্ৰিটিচিজম অফ সুপ্ৰিম কোৰ্ট জাজমেণ্ট হিচাপে ল'ব পাৰোঁ বা ইছ্যুজ এছ'চিয়েটেড উইথ সুপ্ৰিম কোৰ্ট জাজমেণ্ট বুলি আমি ল'ব পাৰোঁ। চ' আমি কি শিকিলোঁ? ইনিচিয়েলি আমি বুজিলোঁ যে জম্মু এণ্ড কাশ্মীৰৰ হিষ্টৰিকেল ৰিলেশ্যনছ কি আছিলে। till মহাৰাজা হৰি সিঙে ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন চাইন কৰালৈকে আমি বুজিলোঁ ইনষ্ট্ৰুমেণ্ট অফ এক্সেশ্যন কি হয় আৰু মাৰ্জাৰ এগ্ৰিমেণ্ট চাইন হৈছিল নে নাই। ইন দিছ কেছ হোৱা নাই। চ' মাৰ্জাৰ এগ্ৰিমেণ্ট যিহেতু চাইন হোৱা নাই, কি লিংকৰ থ্ৰু কনষ্টিটিউশ্যন অফ ইণ্ডিয়া আৰু জম্মু এণ্ড কাশ্মীৰ লিংক হ'ব? সেইটো আছিলে আৰ্টিকল 370। আৰু আৰ্টিকল 370 আণ্ডাৰত কি আছিলে? এটা অৰ্ডাৰ দি লাহে লাহে টপিকবিলাক ইনক্লুড কৰি থাকিব পাৰি। ৰাইট? তাৰে এটা এক্সাম্পল আছিলে প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ 1954। প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ 1954ত কি আহিলে? 1954ত এটা এডিশ্যনেল এটা আৰ্টিকল আহিলে, সেইটো হ'ল 35A, যিটো অকল জম্মু এণ্ড কাশ্মীৰৰ কাৰণে ভেলিড আছিলে আৰু তাৰ যিখিনি পাৰ্মানেণ্ট ৰেচিডেণ্ট আছিল তেওঁলোকক স্পেচিয়েল প্ৰটেকশ্যন বা স্পেচিয়েল কিছুমান পাৰ্কছ এণ্ড প্ৰিভিলেজেছ দিছিলে। নাও যেতিয়া এব্ৰগেশ্যন হ'ল কনষ্টিটিউশ্যন অৰ্ডাৰ 272 আৰু 273 আণ্ডাৰ, তেতিয়া কি কৰা হ'ল? এই আৰ্টিকলটো নোহোৱা হৈ গ'ল, দিছ ভেনিছড। এণ্ড আৰ্টিকল 370 যিটো সেইটো ডিঅপাৰেশ্যনেলাইজ হ'ল। তাৰমানে গোটেই ইণ্ডিয়াৰ যিখন কনষ্টিটিউশ্যন ডেট বিকেম অন পাৰ, জম্মু এণ্ড কাশ্মীৰ বিকেম অন পাৰ উইথ দ্য আদাৰ পাৰ্টছ অফ দ্য কাণ্ট্ৰি। আৰু তেওঁলোকৰ নিজৰ যিখন কনষ্টিটিউশ্যন আছে সেইখন ইনভেলিড হৈ গ'ল, কাৰণ সেইখনৰ কোনো অৰ্থই নাথাকিলে, বিকজ কমপ্লিটলি ইণ্টিগ্ৰেটেড হৈ গ'ল। দিজ আৰ দ্য কনচেপচুৱেল পাৰ্টছ। তাৰপিছত আমি কি বুজিলোঁ যে সুপ্ৰিম কোৰ্টে পাৰ্টিকুলাৰ ইছ্যুবিলাকৰ ওপৰত কি অপিনিয়নছ দিলে। লাষ্টত আমি বুজিলোঁ সেই অপিনিয়নবিলাকৰ ক্ষেত্ৰত লেকুনাবিলাক ক'ত আছে বা লিগেল কুৱেশ্যনছখিনি ক'ত আছে। দিছ ইজ অল about abrogation of Article 370 and Supreme Court's judgment on that. Thank you.